The Lord is good and his mercy endures forever. Thank you, church, once again. Ami isor baikor ministry karne upostit hoisu. And isor baikor joar agote ami prarthna korim. Hallelujah. Pitri isor apnar pobitro sronot jisur namot ahisu aru pobitro atma. Tumi amar logor asa aru prabhu jimane tumar mat huni ase. Hokoluke prabhu. Tumar pobitro atmare tumi aji porichorja koriba and waiting for your ministry, Holy Spirit. Thank you for bringing new light and understanding into us. Thank you, Holy Spirit. Pobitro atma hokolu mohima pitri isorok diar logote ami pobitro atma ko di asu jisur namere. Amen. Amen. Aji ami eta bikhoy deal korim. Ami last homoy bilakot ami end time science bilak ami already deal korisu tinita partsot. Aro hetu contextote aji ami eta bikhoy alochona korim ar jitu bikhoy rapture of the church mondolir rapture logot jorito hoy ase holeo ami titled korim ajir messageok the five wise virgins pas joni khubuthi koina aro he karone is portion of scripture to ami Matthew 25 or pra 1 or pra 13 loike bar ami path korim তেতিয়া সাকি লয় দরাক আগবঢ়াবলৈ উলাই যোৱা 10 জনী কইনাৰ লগত স্বৰ্গৰাজ্যৰ তুলনা দিয়া হ'ব তেওঁলোকৰ মাজত 5 জনী নিৰ্বুদ্ধি আৰু 5 জনী সুবুদ্ধি আছিল কিয়নো নিৰ্বুদ্ধি কেজনীয়ে নিজৰ নিজৰ সাকি লওঁতে লগত তেল নললে কিন্তু সুবুদ্ধি কেজনীয়ে তেওঁলোকৰ সাকিৰ লগত নিজৰ নিজৰ পাত্ৰত তেলো ললে পাছত দৰা আহুতে পলম হোৱাত সকলোৱে কলমতিয়াই টোপনি গ'ল কিন্তু মাছ নিখা যেতিয়া চোৱা সেয়া দৰা তেওঁক আগবঢ়াবলৈ আগবঢ়াই আনিবলৈ ওলাওঁ হওক এই বুলি চিঞৰিলে তেতিয়া সেই আটাইকেইজনী কইনাই উঠি তেওঁলোকৰ জ্বলোৱা চাকি সাজু কৰি ল'লে এনেতে নিৰ্বুদ্ধি কেইজনীয়ে সুবুদ্ধি কেইজনী ক'লে তোমালোকৰ পৰা অলপমান তেল আমাক দিয়া কিয়নো আমাৰ চাকি নুমাও নুমাও হৈছে কিন্তু সুবুদ্ধি কেইজনে উত্তৰ দি ক'লে কিজানি তোমালোকক দিলে আমালৈ নুজুৰিব তাতকৈ তেল বেচোতাৰ ওচৰলৈ গৈ তোমালোকৰ কাৰণে কিনি আনাগৈ কিন্তু তেওঁলোকে কিনিবলৈ যাওঁতেই দৰা আহিল আৰু সাজু হৈ থকা কেইগৰাকীয়ে তেওঁৰ লগত বিয়াৰ ভোজলৈ গ'ল আৰু দুৱাৰ বন্ধ কৰা হ'ল পাছত আন কেইজনী কইনাই আহি ক'লে হে প্ৰভু আমালৈ দুৱাৰ মেলি দিয়ক কিন্তু তেওঁ উত্তৰ দি ক'লে মই সঁচাকৈ কওঁ তোমালোকক মই চিনি নাপাওঁ এতেকে পৰ দি থাকা কিয়নো সেইদিন বা সময় তোমালোকে নাজানা প্ৰাইজ দ্য লৰ্ড ইয়াৰ ডিফাৰেণ্ট ডেছক্ৰিপশ্যন আমি বিভিন্ন সময়ত পাইছোঁ এণ্ড দ্য স্কলাৰ্ছসকলে দ্য থিয়লজিয়ানসকলে ঈশ্বৰ দাসসকলে ইয়াক ডিফাৰেণ্ট এংগলৰ পৰা ব্যাখ্যা আগবঢ়াই আহিছে বাট যদি আমি কনটেক্সত যাওঁ আৰু হ'লে তেতিয়াহ'লে আমি গম পাম যে এই গোটেই আলোচনাটো মেথিউ 24 and 25 যীশু তেওঁৰ শিষ্যসকলৰ কথোপকথনৰ ফলস্বৰূপে আহিছিল আৰু শিষ্যসকলৰ তিনিটা প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ যীশুৱে সকলো কথা ব্যাখ্যা কৰিছিলে আমি যদি মঠি লিখা 24:3 পদ পঢ়িম তেতিয়াহ'লে শিষ্যসকলে যীশুক তিনিটা বিশেষ প্ৰশ্ন কৰিছিল আৰু সেই প্ৰশ্নৰ উত্তৰত যীশুৱে এইখিনি কথা ক'বলগীয়া হৈছিলে আৰু তাত যেতিয়া আমি চাইছোঁ তাত তেওঁলোকে প্ৰথম প্ৰশ্নটো কৰিছে হুৱেন শ্বেল দিজ থিংছ বি তেওঁলোকে কৈছে যে এই সকলোবোৰ ঘটনা কেতিয়া ঘটিব আৰু প্ৰথম প্ৰশ্নটো অন্য এটা শব্দত ভাষাত যদি আমি কওঁ তেতিয়াহ'লে এই জেৰুচালেম মন্দিৰখন কেতিয়া ধ্বংস হ'ব দ্বিতীয় প্ৰশ্নটো তেওঁলোকে কৰিছিলে যে এণ্ড হোৱাট শ্বেল বি দ্য চাইন অফ দাই কামিং আপুনি অহাৰ পৃথিৱীত যেতিয়া আপুনি পুনৰবাৰ আহিব তাৰ চিন কি হ'ব নম্বৰ 3 হোৱাট শ্বেল বি দ্য চাইন অফ দ্য এণ্ড অফ দ্য ৱৰ্ল্ড এই পৃথিৱীৰ শেষ হোৱাৰ চিন কি হ'ব আৰু তেওঁবিলাকৰ শিষ্যসকলৰ এই তিনিটা প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ যীশুৱে এক্সপ্লেইন কৰিছিলে তেওঁ ব্যাখ্যা আগবঢ়াইছিলে তেওঁ চাইন অফ দ্য কামিং অফ ক্ৰাইষ্ট খ্ৰীষ্টৰ অহাৰ চিনবোৰ ৰেপচাৰ অফ দ্য চাৰ্চ মণ্ডলীৰ rapture and how to prepare in rapture karne ami keneke prastut hom who will be left behind kun hokol byakti thaki jabo tribulation sign ki hobo orthat ei mahaklekhor homoy bur kenekua hobo jesu christor dutiyo agomon ketia hobo then judgment of the nations
আৰু সেই মহাবিচাৰ কেনেকৈ হ'ব এই কথাখিনি যীশুখ্ৰীষ্টই মঠিয়ে লিখা 24 আৰু 25 পদত ডিটেইলছত ব্যাখ্যা কৰিছিলে আৰু সেইকাৰণে এই যিটো ষ্টৰি আমি ইংৰাজীয়ে পেৰাবল বুলি কৈছে আৰু পেৰাবল শব্দটোৰ অৰ্থ হৈছে দ্য ৱৰ্ড পেৰাবল মিনছ এ চিম্পল ষ্টৰি দেট এক্সপ্লেইনছ এ মৰেল অৰ স্পিৰিচুৱেল ট্ৰুথছ অৰ প্ৰিন্সিপলছ বুলি কোৱা হৈছে অৰ্থাৎ এই পেৰাবল বা দৃষ্টান্ত শব্দটোৰ অৰ্থ হৈছে এটা কাহিনী যাৰ জৰিয়তে এটা আত্মিক প্ৰিন্সিপলছ বা সত্যতাক প্ৰকাশ কৰিবলৈ চেষ্টা কৰা হৈছে আৰু যীশুৱে এই 10 গৰাকী কইনাৰ ষ্টৰিটো কাহিনীটো যেতিয়া তেওঁ কৈছিলে আৰু এই কাহিনীৰ কথাটো যীশুৱে তেওঁলোকক বুজাবলৈ এক্সপ্লেইন কৰিছিলে যে হাউ টু বি প্ৰিপেয়াৰ্ড আমি কেনেকৈ প্ৰস্তুত হ'ম ৰেপচাৰৰ কাৰণে কেনেকৈ খ্ৰীষ্ট আহিব যেতিয়া আমি গম পাইছোঁ যে বিফৰ দ্য ট্ৰিবুলেশ্যন আৰু তাৰ আগত আমি বিশ্বাসীসকলে প্ৰস্তুত হোৱাৰ যিটো প্ৰচেছ প্ৰভু যীশুখ্ৰীষ্টই এই কাহিনীৰ জৰিয়তে এক্সপ্লেইন কৰিছিলে আৰু আমি যদি ছেকেণ্ড থিছলোনিকিয়ান প্ৰথম থিছলোনিকিয়া 4:16 আৰু 17 পদ পঢ়িম ইয়াত আমি ৰেপচাৰৰ এটা ক্লিয়াৰ আইডিয়া পাইছোঁ ৰেপচাৰ ইটছেল্ফ এটা কণ্ট্ৰভাৰ্চিয়েল টপিক হয় আৰু বিভিন্ন থিয়লজিন স্কলাৰবিলাকৰ মতামত আছে তাত বাট বাইবেলে এটা ক্লিয়াৰ আইডিয়া আমাক দিছে এবাউট দ্য ৰেপচাৰ আৰু এই ৰেপচাৰ শব্দটো আমি বাইবেলৰ ক'তো স্পষ্টকৈ আমি শব্দটো ইংৰাজীত নাপাওঁ বাট তাৰ আইডিয়া ইটছ ভেৰি ক্লিয়াৰ প্ৰথম থিছলোনিকিয়া 4:16 পদ কিয়নো প্ৰভু নিজেই জয়ধ্বনি প্ৰধান স্বৰ্গদূতৰ স্বৰ আৰু ঈশ্বৰৰ তুৰী বাদ্যৰে সৈতে স্বৰ্গৰ পৰা নামি আহিব তেতিয়া খ্ৰীষ্টৰ আশ্ৰয়ত মৰা লোকসকলে প্ৰথমে উঠিব তাৰপিছত আমি যিসকল জীয়াই থাকিম সেই সময়ত আকাশত প্ৰভুৰ লগ ল'বলৈ তেওঁলোকৰ সৈতে আমাকো মেঘৰ মাজত তুলি নিয়া হ'ব আৰু এইদৰে আমি সদায় প্ৰভুৰ সাক্ষাতে থাকিম আৰু ইংৰাজীত ইয়াত কোৱা হৈছে যে উই উইল বি কট আফ আৰু সেই যি কট আফ যি শব্দটো আমি যদি গ্ৰীক ট্ৰান্সলেশ্যন চাম তেতিয়াহ'লে ই হাৰ্পাজো বুলি কোৱা হৈছে আৰু ইয়াৰ চিম্পল মিনিংটো হৈছে উঠাই লৈ যোৱা আৰু বাইবেলৰ ডিফাৰেণ্ট পৰ্চনত ইয়াৰ আইডিয়া দিয়া হৈছে যে প্ৰভু যীশুখ্ৰীষ্ট তেওঁৰ মণ্ডলী কইনাৰূপী মণ্ডলীক উঠাই লৈ যাব কাৰণ আমি যোহন 14:1-3 যেতিয়া পঢ়িম যীশুৱে কৈছে যে মই যাওঁ আৰু যেতিয়া মোৰ পিতৃঘৰত অনেক থকা ঠাই আছে আৰু যেতিয়া প্ৰস্তুত হ'ব তেতিয়াহ'লে মই তোমালোকক তালৈ লৈ যাবৰ কাৰণে পুনৰ আহিম আৰু সেই ভাৰ্চবিলাকত যীশু বা ঈশ্বৰ বাইকৈ আমাক বাৰে বাৰে গ্লিম্পছ দিছে যে ৰেপচাৰ হ'বলগীয়া আছে ৰেপচাৰ ইজ এন প্ৰফিটিক ইভেণ্ট আমি যদি ইয়াক ডিফাইন কৰোঁ হোৱাট ইজ ৰেপচাৰ প্ৰকৃততে ৰেপচাৰ কি হয় তেতিয়াহ'লে ই হৈছে এটা প্ৰফিটিক ইভেণ্ট বাইবেলৰ এটা গুৰুত্বপূৰ্ণ ঘটনা যি পৃথিৱীত সংঘটিত হ'বলগীয়া আছে আৰু য'ত খ্ৰীষ্টৰ বিশ্বাসীসকলে যিসকলে প্ৰস্তুত আছে তেওঁবিলাকে প্ৰভু যীশুখ্ৰীষ্টক সেই মেঘৰথত আকাশত লগ কৰিব আৰু তেওঁলোকে এটা সময়ৰ কাৰণে যেতিয়া পৃথিৱীত 7 বছৰ ট্ৰিবুলেশ্যন চলি থাকিব আৰু সেই সময়লৈকে তেওঁলোকে প্ৰভু যীশুৰ লগত বা ঈশ্বৰৰ লগত স্বৰ্গত থাকিব বিফৰ দ্য ট্ৰিবুলেশ্যন আমি গম পাইছোঁ যে মহাক্লেশৰ সময় আছে আৰু সেই 7 বছৰ যেতিয়া পৃথিৱীত মহাক্লেশ আহিব আৰু সেই ক্লেশৰ পৰা উদ্ধাৰ কৰিবৰ কাৰণে আমি যদি প্ৰশ্ন কৰোঁ হোৱাই ৰেপচাৰ কেলৈ ৰেপচাৰ তেতিয়াহ'লে ওৱান অফ দ্য ৰিজন এটা কাৰণ হৈছে যে খ্ৰীষ্টৰ যি মণ্ডলী কইনাৰূপী মণ্ডলীক সেই মহাক্লেশৰ পৰা ৰক্ষা কৰিবৰ কাৰণে যীশুখ্ৰীষ্টই উঠাই লৈ যাব আৰু ইয়াক বাইবেলে কৈছে যে আমি যদি প্ৰথম থিচলকীয়া 1:10 পঢ়িম আৰু তাত বাইবেলে কৈছে দ্য ফাৰ্ষ্ট থিচলনিয়ান 1:10 ইয়াত কৈছে এণ্ড টু ৱেইট ফৰ হিজ চান ফ্ৰম হেভেন হুম হি ৰেইজ ফ্ৰম দ্য ডেড ইভেন জিজাছ হু ডেলিভাৰ আছ ফ্ৰম দ্য ৱৰ্ল্ড টু কাম আৰু ইয়াত বাইবেলে কৈছে যে যি যীশুক ঈশ্বৰে মৃত্যুৰ পৰা জি উঠালে তেওঁৰ বাবে আমি অপেক্ষা কৰি আছোঁ আৰু সেই পুত্ৰ যীশুৱে আমাক আহিবলগীয়া ক্ৰোধৰ পৰা ৰক্ষা কৰিব আৰু এই স্ক্ৰিপ্টৰে কি কিহৰ কথা যদি কৈ আছে আপুনি প্ৰশ্ন কৰে তেতিয়াহ'লে সেই 7 বছৰ যি মহাক্লেশৰ সময় আছে ট্ৰিবুলেশ্যন টাইম আছে আফটাৰ দ্য ৰেপচাৰ আৰু সেই যিটো ক্ৰোধ সেই সময়ত ঈশ্বৰৰ ক্ৰোধ পৃথিৱীত বৰষিব আৰু সেই ক্ৰোধৰ পৰা তেওঁৰ মণ্ডলীক তুলি লৈ যাব হাললুইয়া প্ৰেইজ গড আৰু আমি যদি সেই যীশুখ্ৰীষ্ট আৰু তেওঁৰ শিষ্যসকলৰ কথোপকথনৰ কথা আমি যদি চাওঁ তেতিয়াহ'লে প্ৰথমটো তেওঁলোকৰ প্ৰশ্ন আছিল যে এই জেৰুচালেম মন্দিৰ কেতিয়া নষ্ট হ'ব
Arjiswe Jisurji Pobisud Bani Asile E Tor Mritur Jiuthar 70 AD Bulikohose 70 AD Hompurno Rupe Roman Homrajoy Yak Tonko Kurisil Arami Judi Isor Timeline Ami Judi Sam Isor Judi Calendar Sam Titahole Isore Tor Timeline of 7 Dispensation of Bakurise Ami already Yak Agoto discuss Kuriso Arjito Dispensation of Azi Ami Asu Arhe Dispensation to Hose Number 6 dispensation, soy number dispensation. Are a pretty bit rapture agot. Ito hek dispensation. Are pretty bit jitu prophetic ghatona, ghatibologi ase. Bible is a prophetic book. Bible prokirote the prophetic book hoy. Aru already zikni bhabisot bani kora hoisle, already fulfilled hoise. Aru next jitu ghatibologi ase pretty bit. Aru hetu hoise rapture. Hallelujah. Aru he rapture karne ami keneki prostut hom. Tare eta glimpse, tare eta concept ami as a late koribole try korim foundation build koribole ami try korisu. To ei homoy jodi ami saut etia hole isor bai koy ba e mothe likha posis othe prothom verse amake eta information dise je how to be prepared for the rapture. So ami jodi kon je this time ei homoy suat ami gom paisu je the next event itu prithibit jitu ghotibologi ase aru itu next event tu hoise rapture of the church that means amar topmost priority itu homot amar topmost priority hoise get ready for the rapture ami amar rapture karne prostut hom maybe you are doing business ami business kori asu ami job kori asu whatever ami jibono ji kori asu do it but amar all the time every time amar topmost priority tu hoise je get ready for the rapture you cannot miss the rapture at any cost apni jikunu karonot apni rapture miss korbonware aro ami kono karonote ami deceived hobo na lage thok khabo na lage by thinking that just because we are Christian orthat amar jodi enekua dharona hoy ase je jehetu moi Christian hoy moi baptismo loisu moi church ole aho every rituals black moi kori asu aro he karone moi automatically rapture hoy jam no church this is not so enekua no hoy karon jisu jitu te explain korise it is very clear itu bahut clearly yak proof korise to prothom versot koise je hokolu titia saki loi dorak adoribloi ulai jua 10 joni koinar logot sorgorizer tulona dia hobo 10 virgins boli bible e koise prothom information gives first information that all 10 were virgin gutei 10 joni virgin asile boli koise koina asile chosen one all they were qualified to meet the bridegroom hokolu ei 10 joni koinai bridegroomok dorak lock koribo kane qualified hoisil in other words jodi ami ko ajir context tite hole I believe the gospel aji ami hubo barta biswas korisu and accept the Christ as our savior and lord ami amar prabhu jisuk biswas korisu aro tor lordshipok ami accept korisu so he to information e dise je teuluke koina hoisle boli kise 10 joni koina aro teuluke dorak lock koribo kane qualify korisle number 2 information dise je they all have lamp teulukor hokolure hatot saki asil aro biblical concept pra jodi ami sam lamp e isor baikok represent kore psalms 119:105 gitmala 119 number 105 pod jodi ami porhim tat kise thy word is a lamp unto my feet and a light unto my path অসমীয়াত এনেকৈ কৈছে তোমাৰ বাইক মোৰ ভৰিৰ প্ৰদীপ স্বৰূপ আৰু মোৰ পথৰ দীপ্তি স্বৰূপ হালেলুয়া উই আৰ খ্ৰীষ্টিয়ান বিকজ উই আৰ বৰ্ণ অফ দ্য ৱৰ্ল্ড আমি খ্ৰীষ্টিয়ান এইকাৰণে হয় যে আমি ঈশ্বৰৰ বাইকৰ পৰা আমাৰ জন্ম হৈছে দেটছ দ্য ৱৰ্ল্ড চেজ বাইবেলে কৈছে প্ৰথম পিটৰ 1:23 পদ বিং বৰ্ণ এগেইন নট অফ ইনকৰাপ্টেবল চিড বাট অফ ইনকৰাপ্টেবল বাই দ্য ৱৰ্ড অফ গড হুইচ লিভছ এণ্ড এবাইডছ ফৰ এভাৰ কিয়নো আপোনালোক ক্ষয়নীয় বীজৰ পৰা নহয় অক্ষয় বীজৰ পৰা ঈশ্বৰৰ জীৱনময় আৰু চিৰকাল স্থায়ী যি বাইক সেই বাইকৰ দ্বাৰাই নতুন জন্ম পোৱা হৈছে প্ৰাইজ দ্য লৰ্ড হালেলুয়া চাৰ্চ ইয়াত বাইক বাইবেলে কৈছে যে আমাৰ নতুনকৈ জন্ম হৈছে নট বিকজ আমি চাৰ্চ জইন কৰিছোঁ নট বিকজ আমি বাপটিষ্ম লৈছোঁ নট বিকজ আমি অল ৰিলিজিয়াছ এক্টিভিটিছবিলাক কৰোঁ বাট বাইবেলে কৈছে ইফ ইউ আৰ বৰ্ণ অফ দ্য ৱৰ্ল্ড আপুনি ঈশ্বৰৰ বাইকৰ পৰা আপোনাৰ নতুন জন্ম হৈছে হালেলুয়া তো আমি 2 নম্বৰ ইনফৰমেশ্যনটো পাইছিলোঁ যে সকলোৰে হাতত লেম্প আছিলে ডেট মিনছ অল ৱেৰ একচুৱেলি born of the word of God. So we all are born of God's word which made us virgin.
আর সেইকাৰণে ই প্ৰুফ কৰিছে যে আমি ঈশ্বৰৰ বাক্যৰ পৰা জন্ম পোৱাৰ কাৰণে আমি সকলোৱে কইনা হ'বৰ কাৰণে যোগ্য হৈছোঁ। উই আৰ অপেন টু দ্য মিনিষ্ট্ৰী অফ দ্য ৱৰ্ল্ড, আমি ঈশ্বৰৰ বাক্যৰ মিনিষ্ট্ৰী পাই আছোঁ। উই আৰ বাইবল ষ্টুডেণ্ট, আমি ঈশ্বৰৰ বাক্য জানো একচুৱেলি। দেন ভাৰ্চটো আমাক কৈছে যে টু কেটেগৰিজত ইয়াক ডিভাইড কৰা হৈছে। আমি ভাৰ্চটোত যদি চাম তেতিয়া তেওঁলোকৰ মাজত পাঁচজনী নিৰ্বোধী আৰু পাঁচজনী সুবোধী আছিল। হালেলুয়া, দুটা কেটেগৰিজত আমি দেখা পোৱা গৈছোঁ। আৰু এই দুটা কেটেগৰি পাপী বা ধাৰ্মিক হিচাপে নহয়, কিন্তু ৱাইজ এণ্ড ফুলিছ বুলি কৈছে। এমেন চাৰ্চ, মই আকৌ ৰিপিট কৰিছোঁ যে এই দুটা কেটেগৰি পাপী বা ধাৰ্মিক হিচাপে নহয়, ইয়াৰ কেটেগৰিটো হৈছে ৱাইজ এণ্ড ফুলিছ, সুবুদ্ধি আৰু নিৰ্বুদ্ধি। ডেট মিনছ আমি অল, উই অল আৰ খ্ৰীষ্টিয়ান বিকজ অফ দ্য ৱৰ্ল্ড, ঈশ্বৰ বাক্যৰ কাৰণে বা ঈশ্বৰ বাক্যৰ পৰা নতুনকৈ জন্ম পোৱা হোৱাৰ কাৰণে আমি খ্ৰীষ্টিয়ান হিচাপে কল হৈছোঁ, প্ৰভু যীশুত বিশ্বাস কৰাৰ কাৰণে। বাট তাৰ পিছত বুলি কৈছে আমি ৱাইজ হ'বলৈও পাৰোঁ বা ফুলিছ হ'ব পাৰোঁ। চ' হোৱাট মেড ফাইভ ফুলিছ এণ্ড আদাৰ ফাইভ ৱাইজ? আমি যদি প্ৰশ্ন কৰোঁ যে কোনটো বিষয় আছিলে যে পাঁচজনীক সুবুদ্ধি কৰি দিলে আৰু পাঁচজনীক নিৰ্বুদ্ধি কৰিলে, ভাৰ্চ থ্ৰী এণ্ড ফ'ৰ ইয়াক উত্তৰ দিছে। ইয়াত কৈছে তিনি পদ, কিয়নো নিৰ্বোধীকেইজনীয়ে নিজৰ নিজৰ চাকি লওঁতে লগত তেল নল'লে, কিন্তু সুবুদ্ধিকেইজনীয়ে তেওঁলোকৰ চাকিৰ লগত নিজৰ নিজৰ পাত্ৰত তেল ল'লে। প্ৰাইজ গড, হালেলুয়া। তো যীশুখ্ৰীষ্টই যেতিয়া এই চিম্পল ষ্টৰি তেওঁ ইলাষ্ট্ৰেট কৰিছে, তেওঁ কৈছে যে সকলোৱে কোৱালিফাই কৰিছে একচুৱেলি ঈশ্বৰৰ সেই দৰাৰ লগত লগ কৰিবৰ কাৰণে, কিন্তু তাৰ মাজতো পাঁচজনী বুলি কৈছে সুবুদ্ধি আছিলে। আৰু এই পাঁচজনী সুবুদ্ধি হোৱাৰ কাৰণটো আছিলে যে তেওঁলোকে লেম্প লওঁতে এক্সট্ৰা তেল তেওঁলোকে লগত লৈছিলে। আৰু পাঁচজনী নিৰ্বোধী এইকাৰণেই হৈছিলে কাৰণ তেওঁলোকে তেল চাকিটো লৈছিলে, লেম্পটো লৈছিলে, কিন্তু তেওঁলোকে এক্সট্ৰা তেল বা অইল তেওঁলোকে লগত লোৱা নাছিলে। আৰু তেওঁলোকৰ মাজত যিটো পৰীক্ষা হৈছিলে বা টেষ্ট আছিলে, সেইটো অপেক্ষাৰ টেষ্ট আছিলে একচুৱেলি, পেচেণ্ট তেওঁলোকৰ, কাৰণ দৰা আহোঁতে দেৰি হৈছিলে আৰু মাজনিশা দৰা আহিল বুলি কৈছে। আৰু এট ফাৰ্ষ্ট আমি যদি চাওঁ তেতিয়াহ'লে প্ৰথমতে বাইবেলে ব্যাখ্যা কৰিছে বা যীশুৱে ব্যাখ্যা কৰিছে যে সকলো দহজনীয়েই ভাৰ্জিন আছিলে আৰু তেওঁলোকক সকলোকে সুবুদ্ধি যেন লগা গৈছিলে। কিন্তু যেতিয়া টাইমবোৰ পাৰ হৈ গুচি গ'ল আৰু যেতিয়া লাহে লাহে দেৰি হ'বলৈ আৰম্ভ হ'ল আৰু যেতিয়া মাজৰেখা হ'ল, আৰু তেতিয়া সেই পাঁচজনীৰ নিৰ্বোধিতা প্ৰকাশ পাইছিলে কাৰণ তেওঁলোকৰ তেল লাহে লাহে কমি আহিছিল। আৰু তেওঁলোকক আমি দেখিছোঁ যে সকলো দহজনীয়েই বুলি কৈছে টোপনি গ'ল, কিন্তু মাজৰাত নিশা যেতিয়া দৰা আহিলে আৰু তেওঁলোকে সকলোৱে উঠিলে বুলি কৈছে, সকলোৱে উঠি আৰু তেওঁলোকে লেম্প জ্বলালে, আৰু সেই সময়ত সেই পাঁচজনীয়ে গম পাইছে যে আমাৰ তেল কমি গৈছে। আৰু তেওঁলোকে সুবুদ্ধিকেইজনীক কৈছে যে তোমালোকৰ পৰা আমাক অকণমান তেল দিয়া। আৰু তেতিয়া সুবুদ্ধিকেইজনীয়ে উত্তৰ দিছে যে তোমালোকলৈ দিলে কিজানিবা আমাৰ কমি যায়, সেইকাৰণে তোমালোকে বেচুতাবিলাকৰ ওচৰলৈ গৈ পেলাই তোমালোকৰ কাৰণে কিনা। আৰু ইয়াত আমি যদি ভাৰ্চ ফ'ৰত যদি অকণমান লক্ষ্য কৰোঁ, যীশুৱে কোৱা নাই যে যি পাঁচজনী সুবুদ্ধি আছিলে তেওঁলোকে এক্সট্ৰা লেম্প ল'লে বুলি কৈছে, এক্সট্ৰা লেম্প বুলি কোৱা নাই, তেওঁলোকে এক্সট্ৰা অইল ল'লে। চ' ইয়াত অইল যিটো তেল বা তেলে ৰিপ্ৰেজেণ্ট কৰে দ্য মিনিষ্ট্ৰী অৱ দ্য হ'লি স্পিৰিট। চাৰ্চ, আমি মনত ৰাখিম যে যেতিয়া এই কনটেক্সটো, যেতিয়া যীশুৱে তেওঁৰ শিষ্যবিলাকৰ লগত ডিল কৰি আছিলে আৰু সেই সময়ত যীশুৱে তেওঁৰ এই পুনৰ আগমনৰ বা সেই ৰেপচাৰ কাহিনী তেওঁলোকক এক্সপ্লেইন কৰি আছিলে, আৰু সেইটো কনটেক্সত, আজি আমাৰ কনটেক্সত এইটো যেতিয়া আমি প্ৰযোজ্য হ'ব, তেওঁ এইটো কৈছে যে দ্য লেম্পে একচুৱেলি মিনিষ্ট্ৰী অৱ দ্য ৱৰ্ল্ডক ৰিপ্ৰেজেণ্ট কৰে, মিনিষ্ট্ৰী অৱ দ্য ৱৰ্ল্ড, ঈশ্বৰৰ বাক্যৰ পৰিচৰ্যা। এণ্ড দ্য অইল, অইল হৈছে বা তেলে পবিত্ৰ আত্মাৰ মিনিষ্ট্ৰীক ৰিপ্ৰেজেণ্ট কৰে। So understanding and experiencing spiritual things of the kingdom of God is always by word and the spirit. অর্থাৎ ঈশ্বৰৰ ৰাজ্যৰ নিগুৰ তত্ত্ব বুজিবলৈ আৰু ঈশ্বৰৰ বাক্যক, বাক্যৰ যি ৰহস্য তাক আমি বুজি পাবৰ কাৰণে, লগতে কিংডম প্ৰমিছেছবিলাক আমি এক্সপিৰিয়েঞ্চ কৰিবৰ কাৰণে, ই সদায় বুলি কৈছে ঈশ্বৰৰ বাক্যৰ পৰিচৰ্যা আৰু তাৰ লগে লগে আত্মাৰ পৰিচৰ্যাৰ সম্পৰ্কৰ প্ৰয়োজন আছে। নট এলন দ্য স্পিৰিট এণ্ড নট এলন দ্য ৱৰ্ল্ড, কেৱল মাত্ৰ বাক্য আৰু কেৱল মাত্ৰ আত্মাই আমাক সকলো ধৰণৰ অভিজ্ঞতা আমাক দিব নোৱাৰে। ফৰ এক্সাম্পল, আমি যদি কওঁ যে এটা এক্সাম্পল আমি মষ্ট ফ্ৰিকুৱেণ্টলি আমি কৈ থাকোঁ যে ছোডিয়াম আৰু যেতিয়া ক্লৰাইড, এই দুয়োটা বিষয়বস্তু যেতিয়া ছেপাৰেটকৈ থাকে, ইটছ ছেল্ফ দে আৰ পয়জন বুলি কৈছে। এই দুয়োটা বিষয়বস্তুৱেই আমাক পয়জনৰ নিচিনাকৈ কাম কৰে, কিন্তু দুয়োটা বিষয়বস্তুৱেই যেতিয়া কম্বাইন হৈ যায় আৰু তেতিয়াহ'লে ই চল্টলে পৰিৱৰ্তিত হয়, নিমখলে পৰিৱৰ্তিত হয়, আৰু যাৰ অবিহনে আমি জীয়াই থাকিব নোৱাৰোঁ। চ' আমি ঈশ্বৰৰ বাক্য আৰু পবিত্ৰ আত্মাৰ মিনিষ্ট্ৰীক আমি
poison bully regard kribole chakoranai, but just an example, Zodiacami combine corridio. Titahole yar beautiful experience, amar Christian experience, ami paisa. Hekar Isaiah 48:16 ko seze, God. His word and his spirit sent me, boli kese. Isor aru teor atmai muk pothiale. Hallelujah. Praise God. So access to the word without the ministry of the Holy Spirit. Ni lokho korok moi without Holy Spirit boli kwa nai. Without the ministry of the Holy Spirit. Isoror baikor gyan, pobitro atmar porisorjar obihone, produces rituals boli kese. I niti niyom bilakok protista kore. Legalism, ami legalism mot ahizao. And frustration, amar jibonot hotakha hisabe, Christian jibamonot amar obigota hotakha hoipla ahe. Our 2 Timothy 3:7 ya kwese, ever learning but never able to come to the knowledge of the truth. Ami hodai hiki thaku, kintu boli kese isor totto gyanot upolobdhi koribole ketiao hoikhom noho. Word, isor baikor karne ami porisorja ami receive kori asu. But without the ministry of the Holy Spirit, pobitro atmar ministry obihone, ami ketiao isor baikor nigur tottor experience ami koribo noarim. For example, jodi ami Nicodemus soklom. Ami Nicodemus sok jodi ami study koro, John 3, 1 or prajit ami 9 ot por him. Teo is on forasi asile. Aru, teo, edin jisur usorle rati ahil, Bible et nege kose. Forasi hokolor majot Nicodem namere ezon luk asil, teo, ihudi porikador ezon odhikari asil. Edin rati teo jisur usorle ahikole, robi ami zanu apuni isor pra oha ezon hikok. Kyono apuni eip jizi asurit sin dekwa ese, isor hongi no hole ene sin kuneo dekwa bo noare. Praise the Lord. Nicodem itself teo nize ezon Jewish ruler asile. Farasi, arey Farasi, hobdo tu jodi ami sam tete hole expert of the law actually. Tengu luke bidhanor expert asile, separated for their rituals and traditions. Tengu luke eta separated byakti hoy. Tengu luke he bidhan or jhon kora byakti. They know everything. Teacher of the Israel. Tengu luke tengu Israel hokolor teacher asile. Aji jodi amar Christian context or ami jodi konte tete hole leaders of the church, but teacher of the church. Jesus answered and said to him, are you the teacher of Israel and do not know these things? Teo kose, to me, Israel or hikok hoyu e kotha bilak tumi na zanane. Ki kotha kotha jodi Jesus kose ami hodo. Jesus kose je, jete teo Jesus usorle rati ahile. Aro teo jete kose je, prabhu moi, robi moi janu boli kose je, isor apnar hongi no hole e kambur apuni korbo noare. That means teo gom paise je, we know the word of God. Ami isor bai ko janu actually. Exactly ami kot korbo paro. But the result, the power, ami tu dekha nai. Jito ami teo loke Jesus jibonot dekhisle. Ar Jesus teo kose le moi oti sorup koi tumak kao boli kose. Notun koi zonmo na pale. Isor aicho kuneo dekha pavo noare. Karan Jesus itui kotha ko bobisar isle. The kingdom of God is supernatural actually. Isor raicho prokito te supernatural hoi. Ar tak tumi physical birth re. তুমি এক ভালকে বুঝিব নোৱাৰিবা তাত যেটো শব্দ দেখা পাব নোৱাৰিবা ইংৰাজীত সি বুলি কৈছে আৰু আমি যদি অৰিজিন স্ক্ৰিপচাৰত যাম আমি গ্ৰীক টেক্সট যাম তেতিয়াহলে তাত কৈছে পারসিভ তাৰ মিনিংটো হৈছে তুমি বুজি না পাবা বুলি কৈছে ইউ ক্যানট অপারেট তুমি এই জিবলাক শক্তি দেখিছা এই শক্তিবিলাক তুমি কেতিয়া অপারেট হ'ব নোৱাৰিবা আৰু তেও তেতিয়া কনফিউজ হ'বলৈ কৈছে যে মানু বুড়া হলে মানে কেনেকে মাতৃগৰ্ভত পুনৰবাৰ হোমাব পাৰে আৰু তেতিয়া যিছে তেও কৈছে তুমি ইজৰাইলৰ শিক্ষক হৈ প্লাইউ এই কথাবোৰ নাজানানে That means, ami kosu je you may know the word actually. Apuni isor bai ko janibo pare, like Nicodemus. Ami expert hobo paru isor bai ko. Ami quoting korbo paru adi pustokor revelation loike. Apuni mukhosto koribo pare boli kase. But still boli kase, apuni tar pra eku result na pabole ase actually. You cannot enjoy the kingdom of God. Apuni isor rai jo enjoy korbo noare. What are the promises of God? Isor bai ko jitu promise korise. Apuni tak experience ketiyo no koribo. Without the ministry of the Holy Spirit. Pobitro atmar ministry obihone. Apuni tak experience korbo noarebo. Ami jodi eta statement ko je Satan can destroy our life by giving us a Bible actually. Satane apunar jibon ba mur jibon dhongkho koribo pare. Amake eta Bible di pelai. Don't take it in another way. Apuni another way dog yat way so diak lobona lage. Moi ek kotha tu prove kuribo bisarisu. Je apuni scripture, Bible, everything you know, but you do not know the Holy Spirit. Apuni pobitro atmak na zane. Aru tar ministry apuni na zane. That doctrine will kill you actually. Aru enekua doctrine apunak mari dibo pra hamortho ase.
আৰু এখানে জোহন যেটা যিসু তেওঁ ফৰাসী বিলাকৰ লগত কথা পাতি আছিলে জন 5:39 তেওঁ এনেকৈ কৈছে ইউ সার্চ দ্য স্ক্রিপচাৰ ফৰ ইন দেম ইউ থিংক ইউ হেভ ইটাৰনেল লাইফ এণ্ড দিছ দে আৰ হুইচ টেষ্টিফাই অফ মি তেওঁ কৈছে যে তোমালোকে শাস্ত্ৰত বুলি কৈছে অনন্ত জীৱন বিচাৰিছা কিন্তু সেই শাস্ত্ৰই মোৰ বিষয়ে সাক্ষ্য দিয়া বুলি কৈছে আৰু তোমালোকে মোৰ সাক্ষ্য গ্ৰহণ নকৰা That means when jitia scripture boli kise ami jisuk bisari na pao aru apni ketao scripture jisuk bisari na pabo without the help of the holy spirit karon jisu kise jitia hi hoytor atma ahibo teo tumalukok hokolu hoytotat hikai lo jabo ar teo mur bikhoy haikho dibo ahibologia bikhoy blak tumalukok janabo ari without he karone ami kisu je without the holy spirit pobitro atmar ministry obihone je isor baikobor e baikobor just at a letter se hoy boli kise it's like a history book etu apuni itihakor nisna ke janibo pare but it will never produce result e producing nokoribo by no means e kotha bilagor jorite moi kono karonote isor baikor importanceok ami nui koribole bisorna it is very powerful we need the word of god but ami amar discussion point to hoise je word alone boli kise word alone will not help you actually isor baiko matro without the help of the holy spirit pobitro atmar obihone you will never experience a victorious christian life christian jibon apuni enjoy nokoribo hekane 2 Corinthians 3:5-6 jodi ami porhim tat enege kua hoise kose bible e ami nije nije mimangkha koribuloi nis gunere je jugyo ho ene no hoy kintu amar hi jugyota isor pura hoy verse 6 teoi amak notun niyomor porisrok hoboloi baddho korale he akhoror no hoy kintu atmar he kyono akhoror likhoni homuhe bodh kore kintu atmai jibon die at bible ko sing or jiko se letter kills but spirit gives life boli kase akhor akhor yadi sor baikor kotha bli ku hase without the spirit without the holy spirit e amak mislead korar chances ase e amak jibonot hotak korar chances ase yar pore jete ami kono dhoronor result na pam that's what happening with many christians aji amar believers bilakor logot etue hoti ase ami sor baiko janu memorize koru but e baiko bror actually kono result produce na hoy amar jibonot aru hikane ami jibonot frustrated ho there is no substance in our life amar jibonot tinekua kono substance nai what is the problem of the prashna kore problems to hoise ministry of the holy spirit lack of the ministry of the holy spirit atmar porisorjar obihone ami isor baikok enjoy korbono aro hallelujah ami jodi peter oksao peter had access to the word peter jisur logot asile the living logos of god boli kase isor putro jak baiko hoy ar temor logot asile aru teo jisu jisu ebar jetia koise je like Matthew 26:31 jisu cruso juar agote ne ko ei kotha kini teo hisok lok koise tete jisu te logo kole ei rati tumaluk khokolui muk eri jaba kionu likha ase moi mer rokhyak aghat korim tate jakor mer bor sinno binno ho jabo verse 32 kintu mur uthanor pasot moi tumalukor agge agge galil dekholo jam okay that verse 32 ene ko koise je পিতরে তাত উত্তর দিছে একচুয়ালি তেওঁ কৈছে যে সকলোৱে আপোনাত বিঘিনি পালেও প্ৰভু মই কেতিয়াও আপোনাত বিঘিনি নাপাওঁ আৰু মই আপোনাক কেতিয়াও নেৰিম একচুয়ালি আৰু পিতরে এই কথাখাৰ যেতিয়া কৈছিলে হি ৰিয়েলি মিন ইট একচুয়ালি তেওঁ সঁচাকৈ কৈছিলে বিকজ তেওঁ যীশুক ভাল পাইছিলে আৰু আৰু তেওঁৰ কাৰণে তেওঁ যিকোনো কাম কৰিব পাৰিম বুলি তেওঁ ভাবিছিলে একচুয়ালি বা যীশুৱে তেওঁ কৈছিলে যে পিতৰ মই তোমাক স্বৰূপকে কওঁ কুকুৰাই ডাক দিয়াৰ আগত তুমি মোক তিনিবাৰ অস্বীকাৰ কৰিবা আৰু যদি আমি 69:74 আমি যেতিয়া পঢ়িম তেতিয়া আমি গম পাম যীশুক তেওঁ তিনিবাৰ অস্বীকাৰ কৰিছে তেওঁ কৈছে যে মই তেওঁক নাজানো তেওঁ দ্বিতীয়বাৰত কৈছে যে তেওঁ শপত খাই পেলাই কৈছে মই সেই মানুহক নিচিনোৱেই আৰু 3 নম্বৰবাৰত তেওঁ কৈছে যে তেওঁক হাও দি পেলাই শপত খাই পেলাই কৈছে যে সেই মানুহক মই নাজানোৱেই বুলি কৈছে মেবি আপোনাৰ মোৰ লগত কেতিয়াবা হৈছে আপুনি কেতিয়াবা এনেকুৱা হৈছে নে যে আপুনি কৈছে যে লৰ্ড মই এইটো কাম কেতিয়াও নকৰিম আৰু লৰ্ড প্লিজ ফৰ গিভ মি মোক তুমি ক্ষমা কৰা আৰু এগেইন মোৰ জীৱনত মই কেতিয়াও ইয়াক আৰু কণ্টিনিউ নকৰোঁ দেন আগেইন বুলি কৈছে এসপ্তাহৰ পিছত দুদিনৰ পিছত আপুনি এগেইন সেইটো কামকে কৰে আৰু আপুনি নিজকে গিল্টি ফিল কৰে আপুনি যদি প্ৰশ্ন কৰে কি হৈছে lack of the ministry of the holy spirit pobitro atmar porisorjar obhab ghotise aru ta jisu pitorok condemn kora na actually jisu jete mrittu hoi plai uthile aru hisokolok dekha pale aru jete teor hi khombad dile teo pitor naam mention korile teo kole je pitoroku jonai diba teo naam dhori plai kose karon jisu gom paisile je without the holy spirit pobitro atmar obihone kuneo kitiao christio jibon japon koribo noare
Hallelujah. Amen. Praise God. Aru hekarne ami jisuk jetia bhal pao aru teor ministry word ministry ministry of the word amar jibonole ahe. But many of us ami bahute jani plai ba ozanite ami reject koru ministry of the Holy Spirit pobitro atmar ministry ami reject koru aru as a result ami jibonot frustrated ho ami je christio jibon boli kase tag ami jiai thokar amar okhubidhar srishti hoy ja ami hotak ho jao ami nirak ho aru ami bhabu je it is very difficult etu bahut kostokor jibon hoy so amar discussion to asile relationship between the word and the spirit etu he ami establish korbole try kori asu je isor bai ko aru pobitro atmar ministry major je somporko ase to experience the christian life attempting to have access to the spirit without the lamb bring cause ami kosu je without the ministry of the holy spirit isor bai ko amak profit nokore actually aru he karone ami full of the word ketiba thaku ami ko in the name of jesus be healed but teu lage keteu respond nokore ar thik ekedore boli koise je isor bai kor obihone pobitro atma jeti amar jibonole ahe ami mislead hoy jam actually I amar jibonot thongkho anibo pare actually okay how boli jodi apni prashno kore karon boli koa hoise je the word defines the boundaries of the operation of the spirit karon isor bai koi he boundary nirdharan kore he boundary bhitor jate pobitro atma operation hobo pare for example jodi ami lamp ko tha koisu lamp e tel contain kore boli kose jitu tel I jetia loike lamp or bhitor thake tetia loike he I amak profitable kore ar jodi tel lamp or inside bhitor na thake when it is the inside the lamp then only the oil is profitable boli ko hase if we don't have the proper understanding of the word ami jodi isor baikor proper understanding ami jodi bhalko buji na pao and jetia pobitro atma apnar uporle ahibo and apnar understanding jodi hetu levelot nai it will mislead you I apunak misleading koribo ar hekane koa hoise je word defines the boundary of the operation system of the spirit isor baikoi he boundary nirdharan kore je pobitro atma kiman loike ko loike operation koribo aru ami tak exactly translate koribo paru you are quoting scriptures and nothing happens amar jibonot jene ki ami scriptures bilak ami quote koru kintu amar jibonot eku no hoy aru tar karon tu hoise je no backup by the holy spirit pobitro atma tak backup kori thoka nai lack of glory in our life is the lack of ministry of the holy spirit in our life amar jibonot jodi isor glory obhab koti ase tite hole iar mul karon tu hoise je we are knowingly ami jani ba ojanite ministry of the holy spirit ok ami reject kori asu in my observation amoi jeta someone bikhoy observe korisu to ma bisari paisu je keteba duta category byakti ami sadharonte dekha pao not only two categories but ami etu contextot duta category manohor kotha koisu aru pratham tu hoise word people isor baikor ministry emphasis kora byakti ji okolog ami intelligent manu boli kon teuloke very intelligent hoy actually worder knowledge te blakor stro thake aru teuloke order and discipline bhal pa actually but another group deulak spirit people boli kon teuloke all the time spiritual dreams visions teuloke prayer fastings and ikotha blakot teuloke besi emphasize kore supernatural bikhoy blakot আর তেওঁলোকে বহুত সময়ত রিজেক্ট করে দ্য মিনিষ্ট্রি অব দ্য ওয়ার্ল্ড আমি যদি চাওঁ তেতিয়াহ'লে দুয়োটা বিভাগে দুয়োটা দলেই বিপদত পৰিব বুলি কোৱা আছে অ'কে মাচ এম্পিছিছ অন প্ৰেয়াৰ এণ্ড ফাষ্টিং নট লাৰ্নিং ৱৰ্ডছ নলেজ আমি আনাদাৰ গ্ৰুপ যিটো স্পিৰিচুৱেল পিপল বুলি কওঁ মে বি আমি ক'ত এম্পিছাইজ বেছিকৈ কৰোঁ অল দ্য টাইম প্ৰেয়াৰ এণ্ড ফাষ্টিং টাংছ পৰভাষা ডেইমনছ ভিজনছ ছুপাৰ নেচাৰেল বাট আমি ৰিজেক্ট কৰি থাকোঁ লাৰ্ণিং গডছ ৱৰ্ড একচুৱেলি ঈশ্বৰ বাইকৰ যিটো মিনিষ্ট্ৰি আছে তাক আমি শিকিবলৈ আমি কি কৰোঁ বুলি কৈছে ৰিজেক্ট কৰি থাকোঁ মিনিষ্ট্ৰি অফ দ্য ৱৰ্ল্ড বাট বাইবেলে কৈছে মাই পিপল আৰ ডেষ্ট্ৰইড ফৰ দ্য লেক অফ নলেজ বুলি কৈছে মোৰ মানুহবিলাক জ্ঞানৰ অভাৱতহে মৰি আছে বুলি কৈছে নষ্ট হৈ গৈ আছে তাত কোৱা নাই মোৰ মানুহবিলাক প্ৰাৰ্থনা আৰু ফাষ্টিঙৰ কাৰণেহে নকৰাৰ কাৰণে মৰি আছে ইয়াৰ অৰ্থ এইটো কোনো এইটো নহয় যে আমি প্ৰেয়াৰ এণ্ড ফাষ্টিনক ইম্পৰ্টেঞ্চ দিয়া নাই বাট কথাটো হৈছে যে প্ৰথম গ্ৰুপৰ যিটো ব্যক্তি যিসকলে ৱৰ্ডত অনলি এম্ফেচাইজ কৰে আৰু তেওঁবিলাকে একচুৱেলি স্পিৰিচুৱেল বিষয়বিলাকক তেওঁলোকে মিনিষ্ট্ৰি অফ দ্য হোলী স্পিৰিট তেওঁলোকে ৰিজেক্ট কৰে ফৰ এক্সাম্পল যদি কোনোবা মে বি আপুনি চাৰ্চত আছে আৰু মে বি আপুনি আৰাধনা কৰি আছে আৰু ছাডেনলি আপোনাক হোলী স্পিৰিট কৈছে জাম্প তুমি জঁপিয়াবলৈ আৰম্ভ কৰা আৰু আপুনি ক'ব কি কি কেলে
আপনি জাস্ট প্রশ্ন করব তেতিয়া অ্যাকচুয়ালি দেন আদার গ্রুপস যেবলাকে মেবি তেওঁলোকে মিনিষ্ট্রি অফ দ্য ওয়ার্ড দ্য হোলি স্পিরিট তেওঁলোকক ঈশ্বর বাইক মিনিষ্ট্রি করে আছে আর তেওঁলোকে জাস্ট চিঁড়ি আছে তাত তেওঁলোকে ডিসঅর্ডার এটা ইনডিসিপ্লিন করে দিয়ে আছে সো বোথ আর ইন এ ট্রাবল সিটুয়েশন অ্যাকচুয়ালি আর সেইকারণে আমি কৈছো যে বোথ আর যেতিয়া দুইটা বিষয়বস্তু কম্বাইন হব আজি আমার এম্ফেসাইজটো হয়েছে যে স্পিরিট এন্ড দ্য ওয়ার্ড অ্যাকচুয়ালি ঈশ্বর বাইক আর স্পিরিট যেতিয়া কম্বাইন হব it brings life actually e prokitote amar jibonot experience loi pla ahe supernatural hongodito kore word of god is a spiritual medium boli ko hase isor baiko prokitote ki kore e eta medium hoy that alters our perspective and gives us mind of christ actually amar dharona bhur poriborton kore aro amar mind ok christor mind ole rupantorito kore God's word is the God's methodology boli koa hoise isor baiko isor methodology hoy help us to understand God's operation system yama khohai kore je kingdom keneke operate hoy isor keneko operation hoy tak buji pat khohai kore word of god brings in us culture of the kingdom isor baiko amar jibonot kingdom culture loi plai ahe aru jodi ami isor baikor pra so much influenced hoy jao jete isor baiko amak ministry kore ami influence ho isor baikor আর তেতিয়া বলি কইছে আমি ডিফারেন্ট কান্ট্রিজ মানুষবিলাক যদি আমি একেলগে রাখি দিও মেবি আমি যদি ইন্ডিয়ান আর চাইনা মানুষ একেলগে যদি সো মাচ ইনফ্লুয়েন্স বাই দ্য ওয়ার্ড অফ গড ঈশ্বর বাইকর পর ইমান ইনফ্লুয়েন্স হয়েছো আর তেতিয়া হলে আমাক ডিফারেন্সিয়েট করব পড়া না যাব অ্যাকচুয়ালি আমাক দেখিলে এনেকুয়া লাগিব যে দে আর ফ্রম দ্য সেম ফ্যামিলি অ্যাকচুয়ালি আমার লুকস বেলেগ হবো পারে বাট আমার আমি যেটা তেওঁলোকৰ লগত থাকিম অ্যাকচুয়ালি তো আমাক হোমলি ফুল ফিল হবো অ্যাকচুয়ালি আমাক এনেকুয়া লাগিব যে দে আর রিয়েল অ্যাকচুয়ালি ফ্যামিলি মেবি আপনার ব্লাড ফ্যামিলিতকে তেওঁলোকে বেশি আপনার আপন হয়ে যাব ওয়াই যদি আপনি প্রশ্ন করে দ্য ওয়ার্ড অফ গড হ্যাজ মিনিষ্টার টু ইউ অ্যাকচুয়ালি আপনি ঈশ্বর বাইকর পর ইনফ্লুয়েন্স হয়েছে সো মাচ আর ই আপনার কি করেছে বলে কেছে ফ্যামিলি হেতু যেহেতু হোমলি ফ্যামিলি আপনার কনসিয়াস ডেভেলপ করেছে বিকজ অফ দ্য ওয়ার্ড কিন্তু যদি স্টিল আমি খ্রিস্টত থাকার পিছতো আমার ওসর যদি আমার ফাউন্ডেশনটা এতিয়াও চেঞ্জ হওয়া নাই ফর এক্সাম্পল আমি যদি ভাবিছোঁ যে অ'কে উই আর ডিফারেন্ট জাতির মানুষ অ্যাকচুয়ালি তেওঁ অ্যাকচুয়ালি কলিতা মানুষ তেওঁ বড়ো মানুষ তেওঁ মিচিং মানুষ আর সেইবিলাকৰ পৰা যদি আপুনি আৰু মই এতিয়ালৈকে ওলাব পৰা নাই আর তেতিয়াহ'লে আপুনি জানিব লাগে যে ঈশ্বৰৰ বাইকে আপোনাক প্রভাবিত কৰিব পৰা নাই অ্যাকচুয়ালি ইট হেজ নট প্ৰিভেইলড ইন আস ঈশ্বৰৰ বাইকে যদি আপোনাক প্ৰিভেইল কৰিব ইউ উইল ফৰগেট এবাউট ইট অ্যাকচুয়ালি হালেলুয়া দিস ইজ ট্ৰু চাৰ্চ এইটো এক্সেক্টলি ট্ৰুথ হয় ফর এক্সাম্পল আমি যদি আমার চার্চত যদি আপনি দেখিব তো ডিফারেন্ট ক্যাটেগরি ডিফারেন্ট কাস্টর মানুষ আছে আপনি বড় বিচারি পাব লাইক আদিবাসী বিচারি পাব নেপালি বিচারি পাব কার্বি লাইক আপনি মিসিং বিচারি পাব মেবি বিহারী আপনি বিচারি পাব লাইক অল কাইন্ডস অফ পিপল বাট আমি হোমলি ফিল করো অ্যাকচুয়ালি উই আর সো আমি কেউ এই আমার কনসাইন্সত নাহে যে আমি ডিফারেন্ট কাস্টর মানুষ হয় অ্যাকচুয়ালি হোয়াট ইজ ইট যদি আপনি প্রশ্ন করেন মিনিষ্ট্রি অফ দ্য ওয়ার্ল্ড অ্যাকচুয়ালি ঈশ্বর বাইকর মিনিষ্ট্রি ঈশ্বর বাইকর মিনিষ্ট্রিয়ে আমাকে অ্যাকচুয়ালি এটা ইউনিফাইড করে ইউনিফাইড করে আর যেটা আমি ঈশ্বর বাইকত চাইছো অ্যাকচুয়ালি তো সেই কথাটাই যীশুয়ে কৈছে যে তেওঁলোকৰ হাতত লেম থকার কারণে সকলকে বলে কৈছে ভার্জিন বলে কোয়া হয়েছে ওকে যেহেতু আমার ওর ঈশ্বর বাইক থকার কারণে আমাক ঈশ্বর কিংডমত ওয়ান ফ্যামিলি হিসাবে রেকগনাইজ করা হয়েছে ইউনিফাইড করা হয়েছে এটা এটা ডাইমেনশন হয় আমার আইডেন্টিটির এজ এ ইন্ডিয়ান আমি ওয়ান ফ্যামিলি হয় এটা আনাদার ডাইমেনশন হয় মানুষ হিসাবে গোটেই পৃথিবীত যেটা আমি আছো এটা আনাদার ডাইমেনশন হয় মানুষ হিসাবে আমি নিজকে পরিচিত করেছো দ্যাট মিন্স এটা আমার আনাদার ডাইমেনশনস হয় আমি যেটা অসমত আছো আমি অসমীয়া হয় দিস ইজ আওয়ার আইডেন্টিটি এজ এ রিজনেল অ্যাকচুয়ালি এটা স্টেটর ফালের পর যদি আমি কোঁ তাহলে আমি আসামিস হয় বা যদি আমি আমার কান্ট্রিক রিপ্রেজেন্ট করো তাহলে আমি ইন্ডিয়ানস হয় অ্যাকচুয়ালি ইন দ্য কিংডম অফ গড আমি যেটা ঈশ্বরক রিপ্রেজেন্ট করো বলে কেছে তাত বলে কেছে ঈশ্বর বাইকর কারণে আমি ওয়ান ফ্যামিলি হয়েছো হালেলুয়া প্রেইজ গড তো আমি কৈছো যে হোয়াট দ্য মিনিষ্ট্রি অফ দ্য ওয়ার্ল্ড ডাজ ঈশ্বর বাইকর মিনিষ্ট্রিয়ে কি করে আমাক ইউনিফাইড করে অ্যাকচুয়ালি ইউনিফর্ম করে দিয়ে ফ্যামিলি করে দিয়ে আপনি নিজকে ডিফারেন্সিয়েট করব নোৱাৰিব আপনি যদি কেতিয়াবা আফ্রিকাত গুছি যায় আর সেই ব্যক্তিসকলের লগত থাকে স্টিল আপনি ফিল করব দে আর মাই ফ্যামিলি অ্যাকচুয়ালি ওয়াই যদি আপনি প্রশ্ন করে মিনিষ্ট্রি অফ দ্য ওয়ার্ড অফ গড আর সেই কারণে যীশুয়ে কৈছে সেই দশজনী কইনা বলে কৈছে তেওঁলোকৰ হাতত লেম থকার কারণেই তেওঁলোকক ভার্জিন বলে কোৱা হৈছে আর তাতকে বেছি বাইবেলে আমাক ডিটেলস একো দিয়া নাই ওকে হালেলুয়া তো আমার মিনিষ্ট্রি অফ দ্য ওয়ার্ডৰ ক্ষেত্রত আমার ইউজুয়ালি প্রবলেমস না থাকে উই লাভ দ্য ওয়ার্ড এন্ড সাম ডক্ট্রিনসত আমি কেতিয়াবা কারোবার লগত আমি এগ্রি নহও সো বাট স্টিল আমি কওঁ যে ইটস ওকে
But hodai amar problems to kot thake jodi apni prashno kore ministry of the Holy Spirit. Hallelujah. Praise God. And this is most rejected, neglected person of the Godhead. Isoror ji Holy Spirit ase pavitra atma isor te hodai amar circle at Christian circle actually rejected hoy jay ami tor operation system ami buji na pao aru ami tak accept koribo no aro ar jodi ami tak knowingly unknowingly reject koru we reject the supernatural actually ami supernatural ok reject koridio so maybe aji apni muk khuni ase so listen very carefully mo just ei hoto tak establish koribole try korisu fact hisabe. So the result of the ministry of the Holy Spirit is supernatural. Pobitro atmar jitu ministry hoy is supernatural hoy. Supernatural hobdo tur ortho hoise beyond natural. Jak science aru prakritir ain kanune bujabo noare. It is beyond natural boli koa hoise. It is not intellectual or scientific actually. Pobitro atmar jitu porisorja hoy e natural no hoy, intellectual no hoy, bodhik no hoy aru bigyan honmoto no hoy. It is beyond natural boli kase. For example, pani upor jete pitore khus karisile, itu beyond natural hoy. Kono science yak like explain korbo noaribo why boli kase ne. So ministry of the Holy Spirit is always supernatural manifestation lo play ahe. So when ami jete result comes, it makes sense. Ami pobitro atma jete amak result lo play ahe, ami buji pao actually, but your operation system to amak khodai amak insult kore actually. Amar education, amar maturity insult kora jena amak lage actually. Amar intellectual ok insult kora karon your system ok ami buji na pao actually. John 3:8 says, the wind blows where it wishes, and you hear the sound of it, but cannot tell where it comes from and where it goes. So everyone who is born of the Spirit is born of the Spirit. Okay? By way, zi dikholo ichha kore, he dikholo ke boy. Apuni tar hobdo huni boloi pai. Kintu kor pra ahe, ba koloi no jae, he bikhoi apuni na jane. Atmar pra zi hokolor jonmo hoy, teoluk hokoloi tene kwa hoy boli kose. Isur bai kor porisor jae hoda amar jibonole, discipline loi ahe, order loi pla ahe, but the ministry of the Holy Spirit demands flexibility boli kwa hase. The ministry of the Holy Spirit hoda amar pra demand kore, some foolish things actually. Ketia ba amar mind make sense no kore. Holy Spirit amak enekwa kotha bilak instruct kore ar apnak enekwa lage je insulted field hoy ki bhabibo manu he moi enekwa kori dile suddenly jodi like Holy Spirit apnak sure boloi die suddenly jodi in the middle of the service then apnak run boli jodi koy it doesn't make sense ar he homot ami ministry of the Holy Spirit ok ami reject koro dimensions of the Holy Spirit threatens the traditions ami kosu je jetia Holy Spirit or different dimensions not operation hoy e amar tradition ok challenge kore actually aru ami amar rules and regulations amar discipline ebla ga ami bisi mind koru aru ami nijo comfort zone or pra ulabolo ichha na koru for example jene ke peter kosle je jisu prabhu jodi tumi hoy muk ahi boloi dia but baki hiso bela ke tar pra ulabo bisora nai te bela ke just tali bojaisle come on peter tumi bhal korisa aru te bela just witness korisle but itu peter asle je jone experience korisle in this way jetia Holy Spirit suddenly operation hoy actually pobitro atma jetia operation kore in a service jetia te amak something comes on us ami khuni asilu sir micro suddenly the Holy Spirit came upon us and he goes raise your hand tumar hat uthua south hallelujah and jetia worship hoise te goes dance but e amak actually amak challenge kore je amak ami intellectually ami feel koru je how what people will think actually manuhe ki bhabibo but Holy Spirit ministering to you pobitro atma apnak ministry korbole bisarise and he wants you to be like obedience ami kiteba just nijor dignity bosabole go apply we miss the supernatural actually ami miss kore diu pobitro atmar ministry so ministry of the Holy Spirit receive koribo karone amak foolishness den anubhav hoy but talking about the word of God intelligently it's not the problem actually ama kane bible never says bible kitio kwa na je carnal manu bilake isor baiko hegyan koribo ba receive korbo noare bible kose the carnal man never receive the spirit of God boli kose okay never receives the ministry of the spirit je atmar porisorja ba things of the spirit boli kose bible je atmar bikhoy bilako khete loke accept no kore actually ar hegane ami kosu je
পবিত্র আত্মার পরিচর্যা আমি রিসিভ করবো কারণে আমি ইন্টেলিজেন্ট হওয়ার লগে লগে একচুয়ালি সামটাইমস আমি ফ্লেক্সিবল হব লাগিব অবিডিয়েন্স হব লাগিব হোয়াট দ্য হলি স্পিরিট ইজ সেইং ইফ ইউ ওয়ান্ট টু রিয়েলি এক্সপিরিয়েন্স আপনি যদি প্রতি সঁচাকে পবিত্র আত্মার ডাইমেনশনবিলাক আপনি এক্সপিরিয়েন্স করব বিচাৰিছে হিলিং অফ গড পাওয়ার অফ গড মিরাকলসবিলাক যদি আপনি এক্সপিরিয়েন্স করবলে মন আছে দেন উই হ্যাভ টু বি ফুলিশ টু ওবে দ্য হলি স্পিরিট Not all the time, but sometimes our instruction of the Holy Spirit, it seems very foolishness. And in my life, more 10 years of ministry, many times, jiman bar moi supernatural experience korisu, the instructions are foolishness actually, intellectually. Okay? আর সেইকারণে মানে বুঝি পাইছো যে টু মাছ ইন্টেলেকচুয়ালিজিম একচুয়ালি আমার টু মাছ রিজনিং আমার যে বৌদ্ধিক লেবেল আছে আমি যান ইন্টেলিজেন্স বলে নিজকে ভাবো বা আমার শিক্ষার যে আমার যে লেবেলত লো আছে ই বহুত সময় আমার সুপারনেচারেলক বাধা দিয়ে আমার জীবনত একচুয়ালি কারণ আমি থিংস অফ দ্য স্পিরিট রিসিভ করব নোয়ারো আমি যেটা বেমারিবিলাক মিনিষ্টার করো আমি যীশুর নামত সুস্থ হওয়া কব কারণে আমার একটু প্রবলেম নাই বাট মেনি টাইম যেটা হোলি স্পিরিট আপনার মিনিষ্টার করে ওয়ান্স মই এবার এগারী বেমারির কারণে যেটা মানে প্রার্থনা করবলে গেছো আর যেটা মানে তো গই পাইছো তো ডিফারেন্ট প্লেসরপা মানুষে ফোনত প্রার্থনা করে আছে এন্ড হিজ এ মেন অফ লাইক ওমেন অফ গড ঈশ্বর ডাকি হয় অ্যানয়েন্টেড ওমেন অফ গড আর একু হওয়া নাই নাথিং হ্যাপেনিং আর দ্য কন্ডিশন বহু বেয়া হয়ে গিয়ে আছে আর যেটা মানে জাস্ট তাদের বহি আসিল আর মানে জাস্ট প্রার্থনা করে পেলায় হোলি স্পিরিটক মানে সুদিছিল যে হোলি স্পিরিট অ হোয়াট শ্যাল আই ডু একচুয়ালি কি করি মই আর যেটা হোলি স্পিরিট এটা ইনস্ট্রাকশন মোক দিছিলে আর যেটো মোর কারণে ভয়ঙ্কর আসলে একচুয়ালি যে এটা কাম করবলে দিলে আর যেটো মোর কারণে চ্যালেঞ্জিং হয়েছে আর যেটো মানে তেওঁলোকের ফেইথক চ্যালেঞ্জ করবলগিয়া হয়েছে যিসকলের পিতৃ মাতৃক আর মানে কোথাও যে দিস ইজ হোয়াট দ্য লর্ড ইজ সেইং ঈশ্বরের আত্মা এইটু কয়ে আছে বাট মোক নিজকে লাগিছে যে মানে কি কয়ে আসো একচুয়ালি এন্ড মানে কোথাও যদি আপনাদের এই কাম করে দিব পারে ইয়র সান উইল বি হিল্ড ইমিডিয়েটলি বলে কোথাও আর তেতিয়াতে কনফিউজ আছে মানে কোথাও যে আপনাদের জাস্ট লাইক যে কাম করবলে বিচার নে আপনার লড়া লাইক বেমার থাকাটাই বিচার কেছে যদি আপনাদের পড়ে এই কাম আপনাদের করক বলে কেছে এন্ড যেটা সেই কামটা করা হল আর তারপর হলি স্পিরিটক মানে কোথাও যে এটা কি করম হলি স্পিরিট তুমি তো কলা এই কাম করবো লাগে বলে আর যেটা আমি কলি দিল তারপর হলি স্পিরিট মোক কেছে যে এগিলাস পানি লো পেলায় তার মুখত মারা বলে কেছে আহা This is the instruction of the Holy Spirit. আমি যেটা যিশুর নামত তুমি সুস্থ হওয়া হাত রাখব কারণে আমার প্রবলেম নয় এতিয়া হলি স্পিরিটে মোক কে পানি এগ্লাস লওয়া আর তার মুখত মারা মোক কারণে চ্যালেঞ্জ আসে বাট আই অবে দ্য হলি স্পিরিট মানে কল যে গিভ মি এ গ্লাস অফ ওয়াটার মোক এক গ্লাস পানি দিয়া এন্ড যেটা মানে তার মুখত এই পানি মারিছো ইমিডিয়েটলি ইনস্টেন্টলি হিল হয়েছে একচুয়ালি ইনস্টেন্টলি অন দ্যাট ভেরি টাইম একচুয়ালি এন্ড দ্যাটস দ্য মিনিষ্ট্রি অফ দ্য হলি স্পিরিট আর যদি মানে নুশুনিল হেতেন আই নেভার এক্সপিরিয়েন্স দ্যাট সুপার ন্যাচুরাল এক্সপিরিয়েন্স একচুয়ালি আর সেই ফ্যামিলিও কেউ তাকে এক্সপিরিয়েন্স নকলেহেন মেনি টাইমস যেটা আমি প্রার্থনা করো যে লর্ড আই নিড সাম ফিনেন্সিয়াল একচুয়ালি মোক কিছু অল্প পয়সা লাগে এন্ড লর্ড রিমাইন্ডস মি গিভ ইয়র মানি যে তোমার ওসর আছে কারোবাক তুমি দি দিয়া এই মেক সেন্স নক আমি ভাবো যে ওয়াও এই কেনকা হব একচুয়ালি হালালুই এটা এক্সপিরিয়েন্স এবার যেটা মানে সিকিমলে গেছিল আর তো মানে একটা মিনিষ্ট্রির কারণে গেছিল যেটা মানে মিনিষ্ট্রি চলি আসে আর মোক হলি স্পিরিটে ইনস্ট্রাক্ট করেছে যে তোমার যেটো পয়সা আছে তার মাজের বহুত বেশি মোট একাউন্টত নাছিলে অলমোস্ট 19,000 সামথিং লাইক দ্যাট আসে এভরিথিং করে পেলায় আর কেছে যে 8,000 তুমি এজনী ছালীক দি দিয়া আর সেই সময় মানে জাস্ট বাইবেল স্কুল এখন টিচিংস করবলে গেছো তো মানে উলাই যাব লাগে দেন আই গেভ মোর কার্ড মানে তাইক দিছিল আর কেছিল যে টেক 8,000 ইয়ারপা তুমি 8,000 লই লবা আর যেটা মই গই আসছিল আর যেটা মই ট্যাক্সিত আসছিল আর একটা ট্যাক্সিত গিয়ে থাকতে ড্রাইভারও তো মানে ক্রস লগাই থাকা দেখিল আর মানে সুদিল আপনি খ্রিস্টিয়ান হয় নাকি আর মানে কল যে ময়ও খ্রিস্টিয়ান হয় আর মানে ইয়াত একটা মিনিষ্ট্রির কারণে আসছো এন্ড এজ যেদিকে মানে গই আসছিল তো ড্রাইভারে বড় ভালকে রেসপন্ড করা নাছিলে কথাবর তো মানে ভাবিছো কে গাড়ি চলাই থাকার কারণে বাট হোলি স্পিরিট মোক কনফার্ম করেছিল যেহেতু তুমি কইসা যে মানে খ্রিস্টিয়ান হয় আর মানে মিনিষ্ট্রির কারণে আসছো আর যেহেতু খ্রিস্টিয়ান হয় সাকে এটা ভাড়া কম দিব বলে তো হোলি স্পিরিটে মোক কে যে তাতকে তুমি বিশ্বতকে বহুত বেশি তাক দি দিবা একচুয়ালি তো মানে সুদিছো যে কি হয় ভাড়া আর তো কেছে যে লাইক 150 আর মানে 500 দিল আর কল কিপ ইট আম একচুয়ালি তোমার লগত রাখা এন্ড এস যেটা মানে তো মিনিষ্ট্রির কারণে গিয়ে পালো এন্ড সেশন যেটা চলি আসে হলি স্পিরিট মোক আকো কেছে যে গিভ ইয়র 5,000 তোমার লগত যেজনে ট্রান্সলেট করে আছে গিভ হার 5,000 আমি কোথাও লর্ড কেস তো নাই বাট মোর লগত চেক আসে
আৰু মই চেক এটা লিখিলোঁ আৰু মই তাইক দিলোঁ একচুৱেলি 5000 আৰু যেতিয়া সেই চেকটো মই তেখেত তাইক দিলোঁ তো তাই কান্দিবলৈ আৰম্ভ কৰিলে আৰু ক'লে যে মই একচুৱেলি ঈশ্বৰৰ ওচৰত 5000ৰ কাৰণে প্ৰাৰ্থনা কৰি আছিলোঁ একচুৱেলি হালেলুয়া প্ৰেইজ গড আৰু তাৰ পিছত হলি স্পিৰিটে মোক কৈছে যে ইউ আৰ গয়িং অন্ধ্ৰপ্ৰদেশ নেক্সট টাইম একচুৱেলি তুমি অন্ধ্ৰপ্ৰদেশলৈ গৈ আছা নেক্সট টাইম আৰু মই জাষ্ট টিচিং কৰি আছোঁ হলি স্পিৰিট মোৰ লগত কমিউনিকেট কৰি আছে অ'কে দেন মই মোৰ ষ্টুডেণ্টবিলাক যিবিলাক আছিলে তাত মই কৈছোঁ যে লৰ্ড ইজ ছেইং একচুৱেলি ঈশ্বৰে মোক কৈ আছে যে ইয়াৰ যোৱাৰ পিছত একচুৱেলি মই মিনিষ্ট্ৰীৰ কাৰণে অন্ধ্ৰপ্ৰদেশলৈ যাব লাগিব একচুৱেলি দেটছ দ্য থিং এণ্ড মই তাৰ পৰা যেতিয়া আহিলোঁ আৰু আহি পেলাই জাষ্ট মই ঘৰত এদিন বহি আছোঁ আৰু তেতিয়া মই কৈছোঁ লৰ্ড মই ক'ত যাম একচুৱেলি জাষ্ট আপুনি মোক ক'লে যে তুমি অন্ধ্ৰপ্ৰদেশ যাবা কিন্তু মই যাম ক'ত আৰু লাইক মোৰ অকণমান ফাইনেন্সো আছিলে প্ৰভু তুমি দি দিয়াই পেলাই মোক হেক কৰাইছা একচুৱেলি নো মানে কিন্তু মই ঈশ্বৰক কৈছোঁ যে লৰ্ড মই লাইক ট্ৰেইনত যাবলৈ মন নাই একচুৱেলি ইটো ইট উইল টেক 3 days চ' মই ফ্লাইটত যাম আৰু তাৰ এৰেঞ্জমেণ্ট তুমি কৰিবা যদি তুমি যাবলৈ দি আছা আৰু এইটো সময়ত একচুৱেলি হলি স্পিৰিট মোক ৰিমাইণ্ড কৰিলে যে তাত এজন পাষ্টৰ আছে আৰু সেই পাষ্টৰক তুমি ফোন কৰা আৰু তুমি ক'বা যে এপ্ৰিল মাহৰ লাষ্ট উইকত এক্জেক্টলি হলি স্পিৰিট কৈছে এপ্ৰিলৰ লাষ্ট উইকত তুমি ক'বা যে মই আপোনাৰ তালৈ যাম আৰু যেতিয়া মই ফোন কৰিলোঁ এণ্ড পাষ্টৰ মই কৈছোঁ যে এপ্ৰিল মাহৰ লাষ্ট উইকত মই আপোনাৰ তালৈ আহি আছোঁ আৰু তেতিয়া তেখেতে কৈছে অকণমান লাইক ডিলাইটফুলি তেওঁ কৈছে যে ৱাও বুলি কৈছে মই এতিয়া প্ৰেয়াৰ ৰুমৰ পৰা আহি আছোঁ বুলি কৈছে মই জাষ্ট ওপৰৰ প্ৰেয়াৰ ৰুমৰ পৰা আহি আছোঁ আৰু এপ্ৰিল মাহৰ লাষ্ট উইকত আমাৰ কনফাৰেন্স আছে আৰু মই তাত স্পীকাৰবিলাকৰ কাৰণে প্ৰাৰ্থনা কৰি আছোঁ আৰু মই অলৰেডি 3টা স্পীকাৰ পাইছোঁ বাট ওৱান স্পীকাৰ মোক আৰু লাগে আৰু ইউ আৰ দ্য ফৰ্থ ওৱান বুলি কৈছোঁ তুমি 4 নম্বৰজন হয় প্ৰাইজ দ্য লৰ্ড এণ্ড দেন মই কৈছোঁ অ'কে লৰ্ড এইটোতো তুমি কনফাৰ্ম কৰি দিলা বাট ৱাট এবাউট দ্য মানি এণ্ড অকণমান অলপ সময়ৰ পিছত মোৰ এজন চাৰ্চৰ মোৰ মেম্বাৰ্ছ আহিলে আৰু তেখেতে কৈছে যে পাষ্টৰ মোক অকণমান আপোনাক পইচা দিবলৈ মন আছে একচুৱেলি মই কৈছোঁ যে মই কৈছোঁ কিমান পইচা আৰু তেওঁ কৈছে এনে দিবলৈতো মোক আপোনাক 1 লাখেই দিবলৈ মন আছে বাট মই 50,000হে লৈ আহিছোঁ টেকিট বুলি কৈছে এইটো আপুনি লওক আৰু বাকীটো মই পিছত দিম মিনিষ্ট্ৰী অৱ দ্য হোলি স্পিৰিট চাৰ্চ মই এইটোৱে কৈছোঁ যে যদি এই সকলোবিলাক বুলি কৈছে মই এক্সপিৰিয়েঞ্চ কেতিয়াও নকৰিলোহেঁতেন যদি মই তাত বাধ্য নহ'লোহেঁতেন চ' ইনষ্ট্ৰাকশ্যন অৱ দ্য হোলি স্পিৰিট যেতিয়া পবিত্ৰ আত্মাই ইনষ্ট্ৰাক্ট কৰে দিছ আৰ চাম অফ দ্য থিং ইন মাই 10 ইয়াৰ্ছ মিনিষ্ট্ৰী চাৰ্চ আই এম ভেৰি মাছ মই পবিত্ৰ আত্মাক এক্সপিৰিয়েঞ্চ কৰিছোঁ একচুৱেলি and especially in the finance toka poisar khetrot I don't have bahut besi morsot poisa nai but moi apnak truthfully kosu je whenever I need money actually I listen to the holy spirit ma pobitra atma khono and in these 10 years holy spirit every time mok provide korise and I moi keto onubhob kora nai je I have a lack actually morsot obhab ase iar otoi tu no hoye je mor bahut ase but whatever I need the ministry of the holy spirit and I'm learning still মই এতিয়াও শিকি আছোঁ মেনি মিৰাকলছ মই দেখিছোঁ একচুৱেলি বাই লিছনিং টু দ্য হলি স্পিৰিট আৰু হলি স্পিৰিটৰ ইনষ্ট্ৰাকশ্যনবিলাক ডিফাৰেণ্ট হয় ওৱান টাইম মই এজনী ছোৱালীৰ কাৰণে প্ৰাৰ্থনা কৰিবলৈ গৈছিলোঁ এটা ঠাইত আৰু তেওঁলোকে সেইজনী ছোৱালী বেলেগ ঠাইৰ পৰা আমাৰ ঠাইলৈ আহিছিলে আৰু তাই সদায় এটা পেটৰ বিষত প্ৰব্লেমত থাকে ডক্টৰৰ ওচৰত এভৰি টাইম যায় তাই তেওঁ লাইক বহুত বাৰ গৈছে বুলি কৈছে আৰু ইন 8 ইয়াৰ্ছত কেতিয়াও আল্ট্ৰাচাউণ্ডতো একো নাহে নাথিং প্ৰব্লেম নাথিং বুলি কৈছে বাট তাই এইটো পেইন বহুত বেলেগ ধৰণৰ হয় যেতিয়া পেইন হয় বুলি কৈছে তাই থাকিব নোৱাৰে আৰু তেওঁলোকে অল কাইণ্ডছ অফ ট্ৰাই কৰিলে বাট নাথিং কোনো কেপচাৰ কৰিব পৰা নাহে আৰু যেতিয়া তেখেতে আমাৰ ঠাইলৈ আহিছিলে এজন ব্যক্তিয়ে ক'লে যে যদি আপুনি তুম লাইক আমাৰ পাষ্টৰক মাতি পেলাই প্ৰাৰ্থনা কৰাই দিয়া তেতিয়াহ'লে তাই সুস্থ হ'ব পাৰে আৰু তেওঁলোকে যেতিয়া মোক মাতিলে আৰু গৈ পেলাই মই যেতিয়া প্ৰাৰ্থনা কৰিবলৈ লৈছোঁ আৰু তাত লাইক প্ৰাৰ্থনা কৰাৰ আগত মই হলি স্পিৰিট হোৱাট ইজ দ্য প্ৰব্লেম একচুৱেলি কাৰণ তেওঁলোকে যেতিয়া মোক কথাখিনি কৈছে যে 8 ইয়াৰ্ছ হৈ গ'ল আৰু ডিফাৰেণ্ট টাইম তেওঁলোকে ট্ৰাই কৰিছে বাট নাথিং কোনো কাম হোৱা নাই তো মই জাষ্ট ইনভেষ্টিগেট কৰিছিলোঁ ইন মাই স্পিৰিট মই কৈছোঁ যে হলি স্পিৰিট শ্ব' মি দ্য ৱে ইজ লাইক মই কেনেকৈ মিনিষ্টাৰ কৰিম তেখেত তাইক একচুৱেলি এণ্ড দ্য হলি স্পিৰিট মোক কৈছে যে দ্য প্ৰব্লেম ইজ দ্য এভিল স্পিৰিট একচুৱেলি এইটো এভিল স্পিৰিট হয় ইট নাথিং ৰং ইফ ইউ কাষ্ট আউট দ্য ডেমনছ বুলি কৈছে যদি তুমি এইটো স্পিৰিটটো উলিয়াই দিয়া চি উইল বি অল ৰাইট আৰু সেইটো সময়ত মই ভাবিলোঁ অ'কে মোৰ সেইখিনি ওচৰতে মোৰ ৱৰ্শ্বিপ লিডাৰ আছিলে আৰু মই জানো একচুৱেলি এভিল স্পিৰিট মেনিফেষ্ট কেনেকৈ হয় আৰু মোক লাগিলে যে মই ৱৰ্শ্বিপ লিডাৰক মাতিব লাগে আৰু যেতিয়া আমি ৱৰ্শ্বিপ কৰিম হি উইল বি ৰিভিল্ড একচুৱেলি এইটো ৰিভিল্ড হ'ব যদি এইটো মই যদি কাৰেক্টলি শুনি আছোঁ আৰু যেতিয়া ৱৰ্শ্বিপ লিডাৰ আহিলে ৱৰ্শ্বিপ কৰিবলৈ যেতিয়া আৰম্ভ কৰিলে আৰু তাই মেনিফেষ্ট হৈ গ'ল এইটো সময়ত একচুৱেলি আৰু তেতিয়া ভায়লেণ্টলি তাই মেনিফেষ্ট হৈছে আৰু মই জানো যে হাউ দ্য কেনেকৈ আমি ডেমনছক লাইক স্পিৰিটবিলাকক কাষ্ট আউট কৰিব লাগে আৰু মই তাক তাৰ পৰা এভিল স্পিৰিটক কাষ্ট আউট কৰিলোঁ এণ্ড তাই লাইক
মূৰ্চিত্ব নিচিনাকে হ'ল, অচেতন হৈ পৰিলে অকণমান সময় আৰু অলপ সময়ৰ পিছত তাই যেতিয়া উঠিলে এভৰিথিং ইজ অল ৰাইট একচুৱেলি। আৰু তেওঁলোকে লেটাৰ বহুত সময়ৰ পিছতো তেওঁলোকে আমাক জনালে যে দেৰ ইজ ন' প্ৰব্লেম, কমপ্লিটলি হিল্ড। আৰু সেইটো মিনিষ্ট্ৰীৰ পিছত আমি তেওঁলোকৰ ঠাইতো তেওঁলোকে আমাক মিনিষ্ট্ৰীৰ কাৰণে মতা হৈছিলে। চ' দেটছ আৰ চাম অফ দ্য ৱেইজ দ্য মিনিষ্ট্ৰী অফ দ্য হ'লি স্পিৰিট, পবিত্ৰ আত্মাই আমাক ইনষ্ট্ৰাকশ্যন কৰে আৰু সেই ইনষ্ট্ৰাকশ্যনছবিলাক যদি আমি ফ'ল' নকৰোঁ, মই যদি ভাবিলোহেঁতেন যে কি এইবিল স্পিৰিট, এইটো মই যীশুৰ নামত প্ৰাৰ্থনা কৰি থৈ দিম, চি উইল নেভাৰ বি হিল্ড একচুৱেলি, তাই কেতিয়াও সুস্থ নহ'লেহেঁতেন। So we are not, এই কথাবিলাক যেটা আমি পাতি আছোঁ এইবিলাক সুপারস্টিশন নহয় চার্চ। ময়ো এডুকেটেড মানুহ হয় একচুৱেলি, আই নো, আৰু নেভাৰ লাইক যেতিয়ালৈকে মোৰ মিনিষ্ট্ৰী অফ দ্য হোলি স্পিৰিটৰ লগত এনকাউণ্টাৰ হোৱা নাছিলে, আই অলৱেজ ডাউটেড একচুৱেলি, ময়ো ডাউট কৰিছিলোঁ। আৰু এইবিলাক লাইক ডিমনছ, লাইক স্পিৰিচুৱেল থিংছ, ছুপাৰ নেচাৰেল, আই লাইক মোক অকণমান একচেপ্ট কৰিবৰ কাৰণে টান লাগে। But the moment I encounter with the Holy Spirit, jetia pra moi pobitro atmak encounter kori golo, when I experience by myself actually, jetia moi first hand miracles black dekhibole arambho korilo, manuhe mrityur mukhor pra jeta uthi oha ami dekhisu, jahi digest bilakok, he like deep air bilakok jeta ami khula dekhisu, I know this is the ministry of the Holy Spirit. Hallelujah. For example, music jetia isore kosile je speak to the rock bole kose, পাথৰক কথা কোৱা বুলি কৈছে। তো আমি যদি নেচাৰেলি ভাবোঁ পাথৰৰ পৰা যেন পানী ওলায় একচুৱেলি, বাট ইট ইজ দ্য উইজডম অফ গড একচুৱেলি, এইটো ঈশ্বৰৰ উইজডম হয়। ইফ উই আৰ অবিডিয়েঞ্চ ৰিজাল্টছ উইল কাম একচুৱেলি। নামান যেতিয়া বুলি কৈছে, তেওঁ এজন গ্ৰেট সেনাপতি আছিলে আৰু তাত প্ৰফেট এলাইজাই কি কৈছে বুলি কৈছে, সেই জৰ্ডন নদীত গৈ পেলাই 7 বাৰ ডুব লগাবা বুলি কৈছে। তো মেবি তেওঁ আশা কৰিছিলে যে মেবি মোক তেওঁ প্ৰাৰ্থনা কৰি দিব মাথাত হাত ৰাখি পেলাই, বা তাক কোৱা হৈছে ইভেন প্ৰফেটে নিজে ওলাই অহা নাই বুলি কৈছে, ভিতৰৰ পৰাই নোলালে, বা তাক ইনষ্ট্ৰাক্ট কৰা হ'ল তুমি যোৱা সেই জৰ্ডন নদীত আৰু 7 বাৰ ডুব লগাবা আৰু ওলাই আহিলে তুমি সুস্থ হৈ যাবা। এইটো ফুলিছনেছ নিচিনা আমাক লাগে একচুৱেলি, বাট ইট ইজ দ্য মিনিষ্ট্ৰী অফ দ্য হোলি স্পিৰিট। এবাৰ আমি মনত পেলাওঁ যদি যীশুখ্ৰীষ্ট এবাৰ ডিফাৰেণ্ট ৱেইছত ডিফাৰেণ্ট ষ্টাইলত তেওঁ মানুহবিলাকক সুস্থ কৰিছে একচুৱেলি। এবাৰ তেওঁ এজন অন্ধ মানুহক কি কৰিলে বুলি কৈছে, মাটিত থোৱালে আৰু এইটো থু লগা মাটি উঠাই পেলাই চকুত লগাই দিলে। That's how Jesus ministered by the Holy Spirit. Pobitro atmar joriyote. Moriyam urusor jetia dut ahi plai kole je Moriyam tumi pobitro atmar joriyote gorbhoboti hoba aru tumi eti potro prohab koriba tar nam Jesus hoba karon te prithibir trankorta hobo. To maybe Moriyam u bhabise to kene ka hobo pare. Very intelligent genuine question to hodise aru hudibologia prashna je how shall this be boli ase. এইটো কেনেকুৱা হ'ব কাৰণ মই এতিয়ালৈকে পুৰুষৰ মুখ দেখা নাই। ভেৰি জেনুইন কুৱেশ্যন একচুৱেলি, আমাৰ ইণ্টেলেকচুৱেলি আমি এইটো প্ৰশ্নই সুধিম, বা তেওঁ কৈছে যে তুমি পবিত্ৰ আত্মাৰ জৰিয়তে গৰ্ভৱতী হ'বা। মিনিষ্ট্ৰী অফ দ্য হোলি স্পিৰিট মেক্স খ্ৰীষ্টিয়ান লাইফ এনজয়েবল একচুৱেলি, আমাৰ খ্ৰীষ্টিয়ান জীৱনক এনজয়েবল বুলি কৈছে। আমাক জ্বলি থাকিবৰ কাৰণে কোনে যদি সহায় কৰে, ইট ইজ দ্য অইল, ministry of the holy spirit. Supernatural happens by the ministry of the holy spirit. Alaukik kam bilak boli kase ministry of the holy spirit or joriyote hoy jay. Word without the spirit is powerless. Isor baiko pobitro atma jodi tat backup na thake, apni jiman confession korilo, apni jodi hodai koy thake I am healed, I am healed, mo husto asu, but jodi tat pobitro atma apnak minister kora nai, আৰু সেইকাৰণে আপোনাক আজি আমি ষ্টাব্লিছ কৰিবলৈ ট্ৰাই কৰিছোঁ যে ৱেন ইউ ৰিচিভ দ্য মিনিষ্ট্ৰী অফ দ্য ৱৰ্ল্ড, যেতিয়া ঈশ্বৰৰ বাইকৰ মিনিষ্ট্ৰী আপুনি ৰিচিভ কৰে, আক্স দ্য হোলী স্পিৰিট টু হেল্প ইউ, পবিত্ৰ আত্মাৰ মিনিষ্ট্ৰী আপুনি ৰিচিভ কৰিবৰ কাৰণে ৰেডি হৈ যাওক। ইয়াত কোৱা হৈছে মিনিষ্ট্ৰী অফ দ্য ৱৰ্ল্ড উইল নট ট্ৰান্সফৰ্ম দ্য হাৰ্ট অফ পিপল উইদাউট দ্য হোলী স্পিৰিট উইথ দ্য প্ৰিচাৰ এণ্ড কংগ্ৰিগেণ্ট বুলি কৈছে। যে যেতিয়া আমি ঈশ্বৰৰ বাইকৰ প্ৰচাৰ কৰোঁ, এজ এ প্ৰিচাৰ মই যেতিয়া ঈশ্বৰৰ বাইকৰ প্ৰচাৰ কৰি আছোঁ, আৰু যদি মোক পবিত্ৰ আত্মাই বেকআপ নকৰে, দিছ ৱৰ্ল্ড উইল নেভাৰ টাচ ইউ একচুৱেলি। এই বাইকবিলাকে কেতিয়াও আপোনাক আশীৰ্বাদ নকৰিব আৰু আপোনাৰ জীৱন পৰিৱৰ্তন হোৱাত কোনো ধৰণে সহায় নকৰিব, বাট ইফ ইট ইজ দ্য হোলী স্পিৰিট আৰু যদি তাত পবিত্ৰ আত্মা আছে, ইট উইল টাচ ইয়ৰ হাৰ্ট, যেতিয়া আপুনি শুনিব ইট উইল টাচ ইয়ৰ হাৰ্ট আৰু ই আপোনাক চেঞ্জ কৰিবৰ কাৰণে সহায় কৰিব। হু ইজ মিনিষ্টাৰিং, নট অনলি দ্য ৱৰ্ল্ড, এইটো মোৰ এক্সেলেঞ্চি নহয় একচুৱেলি, মই বহুত ভালকৈ ক'ব জানো ইয়াৰ এইটো কাৰণ নহয় একচুৱেলি, মই মিষ্ট্ৰী বুজি পাওঁ এইটো কাৰণ নহয়, বাট ইট ইজ দ্য হোলী স্পিৰিট বুলি কৈছে। পিতৰ যেতিয়া বুলি কৈছে প্ৰথম 50 দিনীয়া পৰ্বৰ দিনাখন থিয় হ'ল আৰু তেওঁ যেতিয়া যীশুক প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰিলে, বাইবেলে কৈছে তেওঁলোকে যেতিয়া তেওঁৰ পৰা বাক্য শুনিলে তেওঁলোকৰ হৃদয় বিন্ধিলে বুলি কৈছে। আৰু তেওঁলোকে সুধিছে যে আমি কি কৰিব লাগিব তেতিয়াহ'লে, আৰু তেতিয়া পিতৰে কৈছে যীশুৰ নামত বাপ্তিষ্ম লোৱা, তেহে তোমালোকে পৰিত্ৰাণ পাবা। প্ৰাইজ দ্য লৰ্ড। চ' আমাৰ দৃষ্টিত যিবিলাক ফুলিছনেছ, আমি যদি মনত পেলাওঁ আমাৰ দৃষ্টিত যিবিলাক ফুলিছনেছ কাম,
he foolishness ebuli kose he panch joni koinak khubuthi boli porichito koraisile five wise virgin boli consider koraisile jak ami foolishness boli consider koru ar jete ami ministry of the holy spirit ignore korim actually it will make us foolish actually I amak foolish he panch joni foolishness nake banai dibo actually ar he karone here comes knowing ei khetrot amar ki ahi jay boli ko ase je knowing and having the fellowship with the holy spirit ami jodi pobitra atmar ministry receive korbo lage tete hale ami pobitra atmak janibo lagibo personally and having the fellowship of the holy fellowship of the holy spirit pobitra atmar logo jete ami sahabhagita korim then only we will receive the ministry of the holy spirit it takes time church ami pobitra atmak janibo lagibo ar tor logot fellowship korbo lagibo 2 Corinthians 13:14 e koise the grace of our lord jesus christ and the love of our father and the fellowship of the holy spirit pobitra atmar sahabhagita the word fellowship means spending time together intimately boli ko ase je sahabhagita artho hoise dujon boli ko ase ekeloge homoy spend kora closely intimately are intimate hobdo tu bujabo karone ami keteba byabohar koru husband aru wife or jitu relationship private relationship ami bujibo karone tu use korisu don't take it other way he jitu relationship ami jodi intimate relationship bisarisu tete hole tu private lagibo actually secret place lag actually itu open not noy intimacy tu keteo secret open place not noy actually ar hekane pobitra atmar logot jodi amak intimacy lage it needs secret place actually privacy lagibo hallelujah praise god it mass prayer family study of the word ei hokolo bilak bhal kotha boli kisa ami hokolu ekeloge prarthna koru porial prarthna koru porial bhabe ami isor micro studies koru that's good boli kase but আমাক যদি পবিত্ৰ আত্মাৰ সহভাগিতা লাগে তেতিয়াহলে আমাক প্ৰাইভেট টাইম লাগিব উইথ দ্য প্ৰেয়াৰ হালেলুয়া ইয়াত যে আমি তেওঁলোকে যে কৈছে যে তেওঁলোকে এক্সট্ৰা অইল ল'লে বুলি কৈছে আমি পবিত্ৰ আত্মাৰ লগত এক্সট্ৰা সময় স্পেণ্ড কৰিব লাগিব ডেটছ হোৱাট ইটছ টকিং এবাউট যে আমি পবিত্ৰ আত্মাৰ ফেলোশ্বিপত কেনেকৈ আহিম বুলি কৈছে উই উইল টেক এক্সট্ৰা টাইম উইথ দ্য হোলী স্পিৰিট নট ইন পাব্লিকত নহয় বাট ছিক্ৰেটলি ইণ্টিমেটলি আৰু যেতিয়া আমি হলি স্পিৰিটৰ লগত তেনেকুৱা সময় স্পেণ্ড কৰিম এণ্ড দেন আৱাৰ ৰিলেশ্যনশ্বিপ উইল গ্ৰ' আমাৰ ৰিলেশ্যনশ্বিপ উইথ দ্য হলি স্পিৰিট উইল গ্ৰ' এণ্ড হলি স্পিৰিট উইল ছাষ্টেইন আৱাৰ লাভ এণ্ড পেচেণ্ট এ লাইফ ফৰ গড আৰু এইটো পবিত্ৰ আত্মাই হয় যি আমাৰ প্ৰেম আৰু আমাৰ পাগলপণ ঈশ্বৰৰ কাৰণে জীয়াই ৰাখে একচুৱেলি এইটো হলি স্পিৰিট হয় পবিত্ৰ আত্মাৰ মিনিষ্ট্ৰী যদি আমাৰ জীৱনত নাই উই উইল ড্ৰাই একচুৱেলি আমি ড্ৰাই হৈ যাম একচুৱেলি ঈশ্বৰৰ কাৰণে আমাৰ যিটো এক্সাইটমেণ্ট আছিলে এইটো নাইকিয়া হৈ যাব একচুৱেলি অ'কে ৱেন উই একচেপ্টেড খ্ৰাইষ্ট আমি যেতিয়া খ্ৰীষ্টক গ্ৰহণ কৰোঁ নিজৰ ত্ৰাণকৰ্তা হিচাপে আৰু আমি লেম্পটো পাই যাওঁ একচুৱেলি যীশু খ্ৰীষ্টক পাই যাওঁ উইথ দ্য অইল ইনচাইড অলৰেডি তাত অইলটো থাকে একচুৱেলি your love patient for god but now hetu homot amar ishwar karone morom excitement thake ami jikono kam prabhu karone koribo karone ready thako but etia jetia time par hoy goi thake 5 bosor ar 10 bosor ar tetia boli kase lahe lahe amar tel naikia hoy jay actually no fellowship with the holy spirit pobitra atmar logot amar fellowship na thake your hunger and patience has shifted amar jitu bhuk asile ishwar karone যিটো পেচেণ্ট আছিলে ঈশ্বৰৰ কাৰণে এতিয়া নাও শ্বিফ্টেড হৈ গ'ল এতিয়া আমি বেছিকৈ ব্যস্ত ক'ত হ'লোঁ মাই কেৰিয়াৰ মাই বিজনেছ মাই মিনিষ্ট্ৰী মাই গ'ল তো আমি শ্বিফ্টেড কৰিছোঁ দ্য পেচেণ্ট হাংগাৰনেছ যিটো ভোক আমাৰ ঈশ্বৰৰ কাৰণে আছিলে তো ইয়াৰ অৰ্থটো কি হৈছে যদি আপুনি প্ৰশ্ন কৰে উই আৰ লুজিং আৱাৰ অইল একচুৱেলি আমাৰ তেল শেষ হ'বলৈ হৈছে নাও ন' এক্সাইটমেণ্ট ফৰ প্ৰেয়াৰ এতিয়া আমাৰ প্ৰাৰ্থনাৰ কাৰণে এক্সাইটমেণ্ট নাই ফেলোশ্বিপৰ কাৰণে এক্সাইটমেণ্ট নাই চাৰ্চ চাৰ্ভিচৰ কাৰণে এক্সাইটমেণ্ট নাই ইট হেজ বিকাম এ ডিউটি এইটো এটা আমাৰ ডিউটি হৈ গ'ল এইটো কেতিয়াবা এনেকুৱা হৈ যায় মেনি চাৰ্চ আমি চাৰ্চ আমাৰ খ্ৰীষ্টিয়ান ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছবিলাকক দেখিছোঁ যে উই নিড এ ছ'চাইটি একচুৱেলি আমি মৰিলে আমাৰ দুখৰ সময়ত এটা পৰিয়াল বা আমাক এটা ছ'চাইটি লাগে আৰু সেইকাৰণে আমি এটা ডিউটি উইকছত আমি এই কামবিলাক কৰি থাকোঁ বাট দ্য বাইবেল কৈছে যে হলি স্পিৰিট লুকছ ফৰ আৱাৰ ফেলোশ্বিপ বি কেয়াৰফুল চাৰ্চ আমাৰ তেল যদি আমাৰ অইল যদি কমি গৈছে আৰু যদি নাইকিয়া হৈছে আৰু যদি আমি সোনকালে বুলি কৈছে যেতিয়া সেই মাজ নিশা দৰা আহিলে ডেট মিনচ যেতিয়া যীশুখ্ৰীষ্ট এপিয়াৰ হ'ব ৰেপচাৰৰ কাৰণে একচুৱেলি ৰেপচাৰ অফ দ্য চাৰ্চ বিফৰ ট্ৰেবুলেশ্যন এই পৃথিৱীৰ ট্ৰেবুলেশ্যন 7 বছৰ কাল যেতিয়া মহাক্লেশ হ'ব তাৰ আগত খ্ৰীষ্ট তেওঁৰ মণ্ডলীক উঠাব চাৰ্চ
আজি আপুনি আৰু মই নিজকে যিসকলে খ্ৰিষ্টান বুলি কৈ আছো আৰু তাৰে এটা গ্লিমছ দিছে যিসুৱে যে সেই সময়ত বুলি কৈছে তেওঁ নিজৰ যেতিয়া মণ্ডলীক উঠাব যিবিলাকে ৰেডি হৈ থাকিব বাইবেলে হোল পাৰ্পাছ যদি ষ্টৰিটোৰ গোটেই উদ্দেশ্যটো আপুনি চাই জাগি থকা ইয়াৰ উদ্দেশ্যটো হৈছে Watchful, be watchful. Por di thaka, karon kun homo teo ahibo tumi na jana. That means all the time, apnar jitu patient isor karne ase, jitu apnar excitement ase isor bikhoy bilakor karne. Keep it alive. Ito joli ase actually. Ar jeti amar tel na thake, ami joli na thako actually. No excitement, no patient, no hungerness. Bhukatur ami nohoy. Apnar atmik jibon je bhal ase keneke apni janibo actually. For example, amar Saisto bhala se harrik ha saisto korporami gompa. Bohut indication ase, but first indication hoise apnar bhuk actually. Apnar jodi bhuk lage normally, din to jodi dui tinibar apnar bhuk lagi ase, that means apnar saisto thike ase. Okay, eta dimension. In the spiritual life oto boli gese. Amar jetia bhuk na lage, ami janibo lage amar problem ase actually. Maybe apnar ketiaba isor bike apni ek hopta thake ketiaba mele actually. Isor bike ot proti apnar bhuk nai. Prarthna apni bhuk nai actually. Family prayer korbo lage karone just apni prarthna kore apni janibo lage apnar spiritual health actually beya hoy gol actually yar saistho beya ase aru immediately jodi apni tar treatment nokore you will die actually apni moribo and we need the ministry of the holy spirit ariat kose je tumalukor telor pra amak olob dia boli kese teuluke gom paise je dora ahi gol aru teuluke hokoloi huisle actually tuponi to subori goisle Okay, but jitiya tu like har pale boli kese dora jitiya hile sobe har pai gol ar jodi apni christot ase jitiya rapture hobo apni gom pabo actually aru itu homoy boli kese teluko kua hoise je tumaluke goi pla kini ana sellers bilak tat ase that means ene kua isor dak bilak ase je bilak full of the holy spirit ase ene kua ministry ase je bilake holy spirit like ministry porisor ja apnak dibo pare And by the Holy Spirit, Pobitra Atmar fellowship or jodite apuni nije o Pobitra Atmar fellowship apuni loi lobo pare. Aru iya koha se jodi, ami jodi monot pelao tete hale, teun luke actually, tel tu pale actually, tel kini ani le boli kese. But tel puatu dhangor kotha no hoi boli kese. Yad important kotha tu asile timing actually. Aru jete loke teun luke tel pale, tete loke dorja bondho hoi go. Hallelujah, church. Jitya loike apuni revive hobo aku ebar. Isor karne hei prem. Isor karne hei tene ka bhukatur jitya apuni hobo. May not be so late actually. Jate apuni bhut late hoi na jai actually. Jate jisue amak apuna kobolo gya no hoi. Zhe moi tumak kiteo zanay na silo actually. Ar hei karne jitya amar sot homo ese. Yad ami kom je. I say, Lord, I need the ministry of the Holy Spirit. Muk pobitro atmar porisor jar proizon ase. তো আমি পবিত্ৰ আত্মাৰ যেতিয়া পৰিচৰ্যা পাবলৈ বিচাৰিছো ইট টেক্স টাইম মই আগতে কৈছো যে ইট টেক্স টাইম টু নো দ্য হোলি স্পিৰিট পবিত্ৰ আত্মাক জানিবৰ কাৰণে অকণমান সময় লাগে আণ্ডাৰষ্টেণ্ডিং হিজ ৱেজ তেওঁ কেনেকুৱা কাম কৰে তাৰ ষ্টাইল শিকিবৰ কাৰণে আমাক সময় লাগে হোলি স্পিৰিট পবিত্ৰ আত্মা একচুৱেলি ফুলিছ নহয় তেওঁ মেজিচিয়ান নহয় একচুৱেলি আপুনি কোনোবা ৰাতি একদম ইম'চনেল হৈ গ'ল আৰু ক'লে যে লৰ্ড আই লাভ ইউ ৰিয়েলি পবিত্ৰ আত্মা তুমি মোৰ লগত আহি যোৱা আই উইল লিভ ফৰ ইউ চ' লাইক পবিত্ৰ আত্মা তেনেকুৱা নাহে হি ইমান কেজুৱেল নহয় একচুৱেলি He longs for you. Pobitra atma apnak bisare actually. But Pobitra atma helper boli kua hoise. For example, jodi kuno ba swali actually. Kuno ba jodi teo propose kore. Just it an example. Jodi propose kore. Aro jodi teo really wise swali hoi actually. Aro really jodi mean kori se je moi bia patim actually. Okay? Aro jodi teo kuno beleg intention nae. Ate tale teo wait kori bo actually. Jani bole try kori bo je. He really muk bhal pae neki actually. ওকে আর যদিও তেও তাইক ইটো লড়া তেওঁৰ পছন্দ আছে তথাপিও তেওঁ এনেকুৱা তাই এনেকুৱা দেখুৱাব যে মই তোমাক ইগনোৰ কৰি আছোঁ একচুৱেলি আই ডোণ্ট কেয়াৰ একচুৱেলি বাট মেবি তেওঁ কেতিয়াবা প্ৰাৰ্থনা কৰি আছে প্লিজ প্ৰভু ফোন কৰিবলৈ দিয়াচোন একবাৰ হয়নে বাট তেওঁলোকে এইটো লাইক প্ৰিটেণ্ড কৰিছে যে আই ডোণ্ট কেয়াৰ ইউ একচুৱেলি নাথিং আপুনি তেওঁক এনেকুৱা লাইক এক্সপিৰিয়েঞ্চ কৰিব আপুনি আৰু আপোনাক লাগিব পাৰে মেবি তেওঁ মোক পচন্দ নকৰে বাট ষ্টিল মই আপোনাক কৈছোঁ যে তাই আপোনাক পচন্দ কৰে বাট তাই জানিবলৈ ট্ৰাই কৰি আছে ৰিয়েলি আপুনি তাইক ভাল পায় নেকি একচুৱেলি সঁচা সঁচিকে আপুনি মিন কৰিছে নেকি যিটো কৈ আছে দ্য হোলি স্পিৰিটো আমাৰ হেল্পাৰ হয় একচুৱেলি হি ইজ গড একচুৱেলি আৰু হি লংছ কৰে আমাৰ প্ৰেজেঞ্চ একচুৱেলি বাট হি কেজুৱেল নহয় একচুৱেলি হি আমাৰ পেচেণ্ট বিচাৰে একচুৱেলি আমাৰ হাংগাৰনেছ বিচাৰে আৰু সেই পইণ্টটোলৈকে তেওঁ ৱেইট কৰিব যিদিনাখনলৈকে আপুনি প্ৰুফ কৰিব যে ইউ ৱান্ট হিম এলোন এণ্ড এলোন একচুৱেলি মাত্ৰ আপুনি তাক বিচাৰে একচুৱেলি আপনি পবিত্র আত্মাক আপনার পাওয়ার দেখাবলে ব্যবহার করবলে আপনি ইচ্ছা করা নাই অকল আশীর্বাদ পাবো কারণে আপনি পবিত্র আত্মাক বিচারি থাকা নাই ইয়োর ডিজায়ার ইজ টু মিট দ্য হোলি স্পিরিট এন্ড হ্যাভ টাইম উইথ হিম
যেনেকে লাইক আমি যদি কাৰোবাক পছন্দ কৰোঁ তাৰ লগত যদি আপুনি সময় অতিবাহিত কৰিব বিচাৰে ক'তবা যদি আপোনালোকে যায় লগ কৰিবৰ কাৰণে তো কোনোবা এটা ঠাইটো এটা জাষ্ট বাহানা হয় আপুনি হোটেলত গৈছে ৰেষ্টুৰেণ্টত আপুনি খোৱা বোৱা কৰিছে ইজ জাষ্ট এ বাহানা বাহানাটো মাত্ৰ এইটোৱে হৈছে যে তেওঁৰ লগত টাইম স্পেণ্ড কৰিবলৈ ভাল লাগে একচুৱেলি নো মেটাৰ এইটো মেটাৰ নকৰে এইটো ফাইভ ষ্টাৰ হওক বা কোনোবা ৰাস্তাৰ কাষৰ দোকান হওক একচুৱেলি উই নিড দ্য টাইম একচুৱেলি তো হলি স্পিৰিট আমাক লং কৰে একচুৱেলি আৰু সেইকাৰণে এইটো ৰিলেশ্যনশ্বিপটো এটা লাভ এফায়াৰ্ছ হয় বুলি কৈছে আমি জাষ্ট পবিত্ৰ আত্মাক ভাল পাওঁ আৰু তাৰ লগত থাকিবলৈ ইচ্ছা কৰোঁ আমি জাষ্ট তাক বিচাৰোঁ এণ্ড যেতিয়া পবিত্ৰ আত্মাক আমি তেনেকুৱা ধৰণেৰে বিচাৰিম দ্য মিনিষ্ট্ৰী অৱ দ্য হলি স্পিৰিট পবিত্ৰ আত্মা পৰিচৰ্যা আপোনাক দিয়া হ'ব হোৱাট আৰ দ্য মিনিষ্ট্ৰী অৱ দ্য হলি স্পিৰিট পবিত্ৰ আত্মা যেতিয়া আমাৰ জীৱনত আহি ট্ৰান্সফৰ্ম আছে একচুৱেলি তেওঁ আমাক ট্ৰান্সফৰ্ম কৰি দিয়ে হি ইজ দ্য টিচাৰ বুলি কৈ আছে তেওঁ আমাক ঈশ্বৰ বাক্যবিলাক শিকায় একচুৱেলি তেওঁ আমাক আহিবলগীয়া কথাবিলাক জনাই দিয়ে সি আমাক গাইড কৰে বুলি কৈছে তেওঁ আমাৰ গাইড হয় একচুৱেলি তেওঁ আমাৰ কাউন্সিলাৰ হয় বুলি কৈছে দেন হি ইজ আৱাৰ এডভকেট হয় বুলি কৈছে অ'কে আমি যেতিয়া পেৰাক্লেটো শব্দটো চাওঁ তাৰ এইট ফল মিনিং আছে অৰ্থাৎ এডভকেট আৰু পবিত্ৰ আত্মা এনেকুৱা এজন এডভকেট হয় যেতিয়া তেওঁ কেতিয়াও কেছ নাহাৰে মই বিলিভ কৰোঁ এইটো একচুৱেলি যে যেতিয়া তেওঁ এডভকেট হৈছে আপোনাৰ লিচন টু দ্য হলি গোষ্ট আমি যেতিয়া কিবা এটা কেছত থাকোঁ একচুৱেলি আৰু যদি লয়াৰবিলাকৰ ওচৰত আমি যাওঁ তেতিয়া লয়াৰবিলাকে আমাক যি কয় তেওঁবিলাকক আমি সেইটো কৰি দিওঁ তেওঁ যদি কয় যে গাঁওবুঢ়াৰ পৰা কাগজ লৈ আহিবা আমি লৈ যাওঁ একচুৱেলি ইমান পইচা দিবা সেইজন মানুহক মাতি দিবা আমি তেওঁলোকৰ ইনষ্ট্ৰাকশ্যন এ টু জেড ফ'ল' কৰোঁ একচুৱেলি আৰু আমি বিলিভ কৰোঁ যে তেওঁ আমাৰ কেছ জিকি দিব আৰু যেতিয়া আমি পবিত্ৰ আত্মাক আমাৰ এডভকেট হিচাপে লওঁ মেবি আপুনি বেমাৰত আছে মেবি আপুনি চাকৰি বিচাৰি আছে মেবি আপুনি বিজনেছ কৰিব বিচাৰি আছে আৰু আপুনি পবিত্ৰ আত্মাক কৈছে যে হলি স্পিৰিট ইউ আৰ মাই এডভকেট শ্ব' মি দ্য ৱেজ একচুৱেলি আৰু যেতিয়া পবিত্ৰ আত্মা আমাক ইনষ্ট্ৰাকশ্যন দিয়ে একচুৱেলি আৰু তেতিয়া আমি অবিডিয়েঞ্চ কৰিবলৈ নোখোজোঁ একচুৱেলি আমি তেতিয়া ইণ্টেলেকচুৱেলত আহি যাওঁ আমি কওঁ যে এইটো কেনেকুৱা হ'ব ফৰ এক্সাম্পল মই বহুত ষ্টৰী শুনিছোঁ যে যেতিয়া পবিত্ৰ আত্মা আমাক গাইড কৰে একচুৱেলি এইটো ফুলিছনেছ হয় একচুৱেলি মোৰ এক লাইফত বহুতবাৰ মই এক্সপিৰিয়েঞ্চ কৰিছোঁ যে লাইক ইণ্টেলেকচুৱেল এইটো মেক চেন্স নকৰে একচুৱেলি আৰু তেতিয়া আমি তাক ৰিজেক্ট কৰি দিওঁ বাট যেতিয়া আমি পবিত্ৰ আত্মাৰ লগত সময় স্পেণ্ড কৰিম হি ৱান্টছ আৱাৰ চিক্ৰেট প্লেচ তেওঁ আমাক চিক্ৰেট প্লেচত বিচাৰে পবিত্ৰ আত্মাৰ তেওঁ আমাক চিক্ৰেটলি প্ৰাইভেটলি আমাৰ লগত টাইম স্পেণ্ড কৰিব বিচাৰে ইট ইজ দ্য অনলি পাৰ্চনেল ফেলোশ্বিপ উইথ দ্য হোলী স্পিৰিট কিপছ আৱাৰ হাংগ্ৰি ফৰ গড বুলি কৈ আছে এইটো মাত্ৰ আমাৰ পাৰ্চনেল ৰিলেশ্যনশ্বিপ উইথ দ্য হোলী স্পিৰিট হে আপোনাক ঈশ্বৰৰ কাৰণে সদায় ভোকাতুৰ কৰি ৰাখিব আৰু যেতিয়ালৈকে আপুনি ভোকাতুৰ হৈ থাকিব ই বুজাই থাকে যে আপোনাৰ লাইম এতিয়াও জ্বলি আছে একচুৱেলি আপোনাৰ জীৱনৰ পৰা যদি ঈশ্বৰৰ কাৰণে ভোক নাইকিয়া হৈছে ঈশ্বৰৰ বিষয়বিলাক যদি আপোনাৰ কাৰণে আজি নেগলেক্টেড হৈছে আপোনাৰ তেল শেষ হৈছে একচুৱেলি বাট ইফ উই আৰ হাংগ্ৰি যেনেকৈ ডায়ুদে কৈছিলে যে যেনেকৈ হৰিণীয়ে প্ৰভু পানীলৈ হাবিয়াহ কৰে মোৰ হৃদয়ে তোমালৈ হাবিয়াহ কৰে দেটছ দ্য লেম্প তাৰ ভিতৰত যিটো তেল আছে ই বাৰ্ণিং হৈ আছে একচুৱেলি যীশুৰ কাৰণে ঈশ্বৰৰ কাৰণে জ্বলি আছে ইফ ইউ হোল্ড দ্য লেম্প আপুনি যে ৰেপচাৰ কোনো কাৰণত মিছ নকৰিবা দিছ ইজ দ্য গেৰেণ্টি একচুৱেলি আপুনি ৰেপচাৰ কোনো কাৰণত মিছ নকৰিবা দিছ ইজ দ্য গেৰেণ্টি মই আপোনাক ৰিপিট কৰিছোঁ ইফ ইউ হোল্ড দ্য লেম্প এণ্ড অইল এক্সট্ৰা গেৰেণ্টেড ইউ উইল মিট দ্য ব্ৰাইড গ্ৰুম একচুৱেলি কাৰণ যীশুৱে কৈছে যে যিসকলে তেল এক্সট্ৰাকৈ ল'লে আৰু তাৰ যাৰ হাতত লেম্প আছিলে তেওঁলোকে দৰাক লগ পালে প্ৰাইজ দ্য লৰ্ড হালেলুয়া তো আমি ইয়াত ডিষ্টিংগুইছ কৰি দিম দুটামান বিষয় যে লেম্পে কি কৰে আমাক একচুৱেলি লেম্প মেড আছ ভাৰ্জিন বুলি কোৱা হৈছে যে লেম্পে ঈশ্বৰ বাই কৈ আমাক কি কৰে বুলি কৈছে ভাৰ্জিন কৰি দিয়ে কইনা হ'বৰ কাৰণে মানে কোৱালিফাই কৰিছে বাট অইল মেড আছ ৱাইজ ভাৰ্জিন বুলি কৈছে কিন্তু এইটো তেল হয় বুলি কৈছে যি আমাক সুবুধি কইনা কৰে একচুৱেলি ঈশ্বৰৰ বাইকৰ পৰিচৰ্যাই আমাক কইনা কৰিছে একচুৱেলি কিন্তু পবিত্ৰ আত্মাৰ পৰিচৰ্যাই আমাক সুবুধি কইনা কৰিছে দুয়োটা যেতিয়া আমি কম্বাইন কৰিম ঈশ্বৰৰ বাক্য আৰু পবিত্ৰ আত্মাৰ মিনিষ্ট্ৰী আমি সুবুধি কইনা হৈ যাম এণ্ড উইল নেভাৰ মিছ দ্য ৰেপচাৰ একচুৱেলি আপুনি ৰেপচাৰ মিছ নকৰিব দ্য লেম্প মেক্স আছ এ মেন অফ গড একচুৱেলি ঈশ্বৰৰ বাক্যৰ মিনিষ্ট্ৰীয়ে ছাপ'জ মোক এজন ঈশ্বৰৰ দাস হিচাপে প্ৰতিষ্ঠিত কৰিব পাৰে বাট দ্য অইল মেক্স আছ এন এক্সেপশ্যনেল মেন অফ গড একচুৱেলি এইটো পবিত্ৰ আত্মাৰ মিনিষ্ট্ৰী হয় যি মোক এক্সেপশ্যনেল মেন অফ গড কৰিব পাৰে ঈশ্বৰৰ দাস হিচাপে মোক প্ৰতিষ্ঠিত কৰিব পাৰে এক্সেপশ্যনেলি একচুৱেলি লেম মেক আছ খ্ৰীষ্টিয়ান একচুৱেলি ঈশ্বৰৰ বাইকৈ আমাক খ্ৰীষ্টিয়ান বনায় কাৰণ তাৰ পৰাই আমাৰ জন্ম হয় বাট অইল মেক্স আছে উইটনেছ টু খ্ৰাইষ্ট একচুৱেলি এইটো পবিত্ৰ আত্মা হয় বুলি কৈছে যি আপোনাক খ্ৰীষ্টৰ সাক্ষী বনায় একচুৱেলি আৰু সেইকাৰণে যীশুৱে কৈছিলে যেতিয়া পবিত্ৰ আত্মা তোমালোকৰ ওপৰলৈ আহিব তোমালোকে শক্তি পাবা আৰু জেৰুচালেমকে আদি কৰি যিহুদা চমৰিয়াই পৃথিৱীৰ শেষলৈকে তোমালোকে মোৰ সাক্ষী হ'বা ইট নিডছ দ্য পাৱাৰ অফ দ্য হোলি স্পিৰিট টু উইটনেছ খ্ৰাইষ্ট একচুৱেলি খ্ৰীষ্টৰ কাৰণে উইটনেছ হ'বৰ কাৰণে আপোনাৰ জেৰুচালেম আপোনাৰ
গাঁও হ'ব পাৰে, আপোনাৰ নগৰ হ'ব পাৰে, আপোনাৰ চহৰ হ'ব পাৰে, যিটো জেগাত আপুনি আছে তাতে আপুনি খ্ৰীষ্টৰ সাক্ষী হয় একচুৱেলি। আৰু আপুনি যি ঠাইত গুচি যায় পিপল নটিচ ইউ একচুৱেলি, ঈশ্বৰে লোকবিলাকে আপোনাক দেখে আৰু গম পায় দে আৰ ফলোৱাৰ অফ খ্ৰাইষ্ট একচুৱেলি। আপুনি ক'ব নালাগে একচুৱেলি, আপোনাৰ জীৱনে এইটো ৰিফ্লেক্ট কৰে যে ইউ আৰ দ্য ফলোৱাৰ অফ খ্ৰাইষ্ট। ইট উই নিড দ্য পাৱাৰ অফ দ্য হোলি স্পিৰিট টু অভাৰকাম চিন একচুৱেলি। পাপক জয় কৰিবৰ কাৰণে পবিত্ৰ আত্মাৰ শক্তি লাগে। আমি অভিলাক জয় কৰিব নোৱাৰিম, যেনেকৈ আমি আজি ইয়াং লাইফত আছোঁ আৰু এনেকুৱা অভিলাকবিলাক আমাৰ আছে পৃথিৱীৰ যি দৃষ্টিত যিটো একদম নৰ্মেল হয় বা যিশুৰ বাক্যৰ মতে এইটো নৰ্মেল নহয়, আৰু তাক আমি জয় কৰিব নোৱাৰিম একচুৱেলি উইদাউট দ্য হেল্প অফ দ্য হোলি স্পিৰিট। চ' ইয়াত কোৱা হৈছে যে ৱেন উই ৱাক বাই দ্য হোলি স্পিৰিট ছুপাৰ নেচাৰেল গ্ৰেচ ফেভৰ ৰিজাল্টছ শ্ব'জ আপ। যেতিয়া পবিত্ৰ আত্মাৰ লগত আমি জীৱন যাপন কৰোঁ ছুপাৰ নেচাৰেল অনুগ্ৰহ ফেভৰ ৰিজাল্টছবিলাক আমাৰ জীৱনত দেখা পোৱা যাব। ৱেন উই ৱাক উইথ দ্য হোলি স্পিৰিট আৱাৰ লাইফ বিকাম ছুপাৰ নেচাৰেল। আমি খ্ৰীষ্টৰ যিটো জীৱন ঈশ্বৰে আমাক প্ৰমিছ কৰিছিলে ইট ইজ আমাৰ জীৱনত আমি এক্সপিৰিয়েঞ্চ কৰিবলৈ আৰম্ভ কৰোঁ। উই আৰ নট চ' মাছ ইভেন নাথিং উইদাউট দ্য হোলি স্পিৰিট। আমি পবিত্ৰ আত্মাৰ অবিহনে আমি একো কৰিব নোৱাৰোঁ। চ' টুডে আজি আমি যিটো পেৰাবল যিটো দৃষ্টান্ত আমি লৈছিলোঁ, তো আমাৰ কনচেপ্টটো তাত আছিলে যে হু উইল লেফ্ট বিহাইণ্ড একচুৱেলি, কোন থাকি যাব সেই ৰেপচাৰত একচুৱেলি। কাৰণ আমি গম পাইছিলোঁ দহজনী কইনাই কোৱালিফাই হৈছিলে দৰাক লগ কৰিবৰ কাৰণে, কিন্তু পাঁচজনী তাৰ মাজত থাকি গৈছিলে। আৰু থাকি যোৱাৰ মূল কাৰণটো আছিলে তেওঁলোকে এক্সট্ৰা অইল লোৱা নাছিলে, আৰু এক্সট্ৰা অইল নোলোৱাৰ কাৰণে তেওঁলোকৰ লেম্প নুমাই নুমাও হৈছিলে একচুৱেলি। আজি চাৰ্চ ইয়াৰ জৰিয়তে আমি এইটো লেশ্যন আমি জীৱনত শিকিম যে আমাৰ জীৱনত যদি আজি যীশুৰ কাৰণে প্ৰভু ঈশ্বৰৰ কাৰণে বাইকৰ কাৰণে ঈশ্বৰৰ বিষয়বিলাকৰ কাৰণে যদি ভোক আৰু পিয়াহ আৰু যদি নাইকিয়া হৈছে, আৰু তেতিয়াহ'লে আমি জানিব লাগে আমাৰ তেল নুমাও নুমা হৈছে, আমি এক্সট্ৰা অইলৰ কাৰণে যাম। আৰু যদি আমাৰ ওচৰত সময় থাকোঁতে আমি পবিত্ৰ আত্মাৰ ওচৰত আহিম, আমি তেওঁৰ মিনিষ্ট্ৰী ৰিচিভ কৰিম হোলি স্পিৰিট। আৰু বাইবেলে কৈছে যে আমি পাব পাৰোঁ ইয়াক একচুৱেলি, এণ্ড হোলি স্পিৰিট সদায় আমাক মিনিষ্টাৰ কৰিবৰ কাৰণে ৰেডি থাকে। যেনেকৈ আপুনি ঈশ্বৰ বাক্য শুনি আছে, লেটছ অকণমান সময় মই প্ৰাৰ্থনা কৰিম চ' দেট দ্য হোলি স্পিৰিট উইল ব্ৰিং আণ্ডাৰষ্টেণ্ডিং মৰ একুৰেটলি। হালে লৈয়া পিতৃ ঈশ্বৰ, আপোনাৰ পবিত্ৰ চৰণত মই যীশুৰ নামত আহি আছোঁ প্ৰভু। যি সময় প্ৰভু আমি অতিবাহিত কৰিলোঁ প্ৰভু তোমাৰ বাইকৰ লগত ঈশ্বৰ যোৱা, পবিত্ৰ আত্মা আমি এটাই কথা ষ্টেব্লিছ কৰিবলৈ ট্ৰাই কৰিলোঁ যে ইট ইজ দ্য ৱৰ্ড এণ্ড দ্য স্পিৰিট, ঈশ্বৰ বাইক আৰু ঈশ্বৰ আত্মা, আৰু এই দুয়োটাইহে আমাক জীৱন দিয়ে প্ৰভু। আৰু যাতে প্ৰভু যি ক্লিমছ তুমি আমাক দিছিলা যে সেই ৰেপচাৰত কইনাক যেতিয়া তুমি উঠাবা প্ৰভু এই পৃথিৱীৰ পৰা, আৰু সেই জ্বলি থকা যি জুই প্ৰভু পবিত্ৰ আত্মাৰ জুই প্ৰভুৰ কাৰণে থকা সেই প্ৰেম যাতে প্ৰভু সদায় জ্বলি থাকে। আৰু প্ৰভু এই পেৰাবলৰ পৰা তুমি তোমাৰ লোকবিলাকক যিমানৰ ওচৰলৈ এই মিনিষ্ট্ৰী যাব প্ৰভু এই বাইকৰ মিনিষ্ট্ৰী সকলোকে প্ৰভু আৰু অধিককৈ বুজিবৰ কাৰণে তুমি পবিত্ৰ আত্মাৰে সহায় কৰিবা। থেংক ইউ প্ৰভু সকলো বিষয়বস্তুবিলাকৰ কাৰণে, সকলো বিষয়ৰ কাৰণে আপোনাক ধন্যবাদ জনাই আছোঁ প্ৰভু। থেংক ইউ সকলো বিষয় আপোনাৰ হাতত ৰাখি আমি প্ৰাৰ্থনা যীশুৰ নামত জনাই আছোঁ। এই মেন, এই মেন।